Hello dear aspirants and welcome to the official channel of Ada 24/7 Northeast. Swagatam janaisu সকলকে Ada 24/7 Northeast official YouTube platform leke with me Subham Sir, your English faculty here on this platform. Students, GNM পৰীক্ষা আৰু লগতে B.Ed পৰীক্ষা আৰু তাৰ হৈতে D.ELEd আৰু BTR পৰীক্ষা এই চাৰিটা এক্সামস ইতিমধ্যে আপোনালোকৰ সমুখত আহি পাইছেহি আপোনালোকে যদি প্ৰিপেয়াৰ কৰি আছে এক্সামস কেটাৰ বাবে বিশেষকৈ GNM আৰু B.Ed পৰীক্ষাৰ বাবে আপোনালোকে গম পাইছে ইংৰাজী পৰীক্ষাটো ইংৰাজী অংশটোৰ এই পৰীক্ষাটোৰ বাবে এটা খুবেই ডাঙৰ ভূমিকা আছে আৰু খুবেই বেছি ওয়েটেজ আছে ইংলিশ সাবজেক্টটোৰ এই পৰীক্ষা কেইটাত লগতে D.ELEd আৰু BTR পৰীক্ষাটো আপোনালোকৰ ইংৰাজীটো এটা খুবেই গুৰুত্বপূৰ্ণ অংশ সো এই ক্লাसेस কেটা যোনকেটা মই এই প্লেলিষ্টত কন্ডাক্ট কৰি আছো এই ক্লাसेस কেটাত মই আপোনালোকৰ অতিকৈ যিকিটা গুৰুত্বপূৰ্ণ টপিকস হয় যোনকিটা টপিকসত আপোনালোকে যদি উইক হৈ থাকে এক্সামটো পোৱালৈকে আপোনালোকে ভাল স্কোৰ কৰিব নোৱাৰা এটা চান্স থাকে আপোনালোকে যোনকিটা টপিকস নজনাকৈ এক্সামটোত বহিব গলে আপোনালোকৰ প্ৰিপাৰেচনটো একদমে আধৰুৱা হৈ থাকিব সেই গুটেইখিনি টপিকস মই এই সিৰিজটোত কভাৰ কৰি দি গৈ আছো কভাৰ কৰিবলৈ গৈ আছো নেক্সট ক্লাसेस বোৰতো আপোনালোকে এই সিৰিজটো চাব পাৰে এই প্লেলিষ্টটো চাব পাৰে নিজৰ প্ৰিপাৰেচনৰ বাবে যত নেকি মই এই গুটেইখিনি টপিকস ভোকাবুলাৰি গ্ৰামাৰ গুটেইখিনি কভাৰ কৰিম আপোনালোকৰ বাবে সো প্ৰিভিয়াস ক্লাছটোত মই আপোনালোকৰ লগত ভোকাবুলাৰি ডিসকাস কৰা গৈছিল দিস ইজ পাৰ্ট 2 of the same class vocabulary re আজি আমি আৰু কিছু বস্তু চাম আজি বিশেষকৈ আমি synonyms antonyms চাম because synonyms antonyms এটা এনেকুৱা টপিক হয় যোনটো বহু ষ্টুডেন্টছৰ ভয় কাৰণ synonyms antonyms কিমান বোৰ আছে ইংৰাজীত নহয় জানো কিমান খিনি পঢ়িব লগিয়া থাকে সো গুটেইখিনি কেনেকৈ কভাৰ কৰো হেতু কোৱেশ্চন আহি যায় ষ্টুডেন্টছৰ আৰু স্যাৰ মনত নাথাকে বস্তুবোৰ হেতু এটা কোৱেশ্চন থাকে সো এই দুয়োটা বস্তুতে আপোনালোকক মই হেল্প কৰি দিম প্ৰথম কথা আপোনালোকে যে কয় যে কিমান synonyms antonyms আছে কিমান বোৰ পঢ়ো মই অতিকৈ গুৰুত্বপূৰ্ণ যোনকেটা হয় এক্সাম পাৰ্সপেক্টিভৰ পৰা যোনকেটা আপোনালোকৰ অহা চান্সেস বেছি হেগেটা ফিল্টাৰ আউট কৰি মই আপোনালোকক প্ৰিপেয়াৰ কৰাম এই ক্লাसेस কেটা সো এইকেটা যদি চাই আপোনালোকৰ এক্সামত কমন পোৱা চান্সেস হাই থাকিব কোৱেশ্চনছ বোৰ যোনবিলাক আপোনাৰ প্ৰেক্টিস কৰিব ইয়াতে হেয়াই কমন হোৱা চান্সেসও হাই আছে আৰু লগতে আপোনালোকক মই যেতিয়া পঢ়াই দিম এই বস্তুখিনি আপোনালোকে যেতিয়া প্ৰেক্টিস কৰিব মোৰ লগত এমসিকিউজ বোৰ আপোনালোকে মই কেনেকৈ আপোনালোকক মনত ৰাখিবলৈ কৈছো সেই বস্তুটোত গুৰুত্ব দিব আপোনালোকে তেতিয়া ইজিলি মেমৰাইজ কৰি যাব পাৰিব বস্তুবোৰ এপ্লাই কৰিব পাৰিব ভোকাবুলাৰিটো নিজৰ লাইফতো সো বুলক আজি ক্লাছটো ষ্টাৰ্ট কৰিছো যদি প্ৰিভিয়াস ক্লাছটো চোৱা নাই হেতু প্লেলিষ্টত গৈ চাই লব পাৰিব আৰু 24/7 এপৰ লিংকটো এই ভিডিওৰ তলত ডেসক্ৰিপচন বক্সত দিয়া আছে আপোনালোকে লিংকটোত গৈ এপটো ডাউনলোড কৰি ইনষ্টল কৰি আমাৰ কোৰ্সেস মক টেষ্ট বুকছ এই গুটেখিনি জয়েন কৰিব পাৰে চাব পাৰে আজি প্ৰথম কোৱেশ্চন লাগি আইছো আজি টপিকটো কি synonyms and antonyms এখিনি ক্লিয়াৰ সো নাও প্ৰথম কোৱেশ্চনটো আহিছে বিপৰীত শব্দ বুলি synonyms antonyms ৰ কোৱেশ্চনত যদি কিবা এটা গণ্ডগোল কৰিব পাৰে আপোনালোকে আনসাৰটো জনাৰ পিছতো হেতু হৈছে এইটো যে আপোনাক ধৰি লওক কোৱেশ্চন 1 কোৱেশ্চন নম্বৰ 2 কোৱেশ্চন নম্বৰ 3 কোৱেশ্চন নম্বৰ 4 আৰু কোৱেশ্চন নম্বৰ 5 এই পাঁচটা কোৱেশ্চন বুলে ব্যাক টু ব্যাক সিৰিয়ালি বুলে synonyms antonyms ৰ কোৱেশ্চন দিছে ঠিক আছে আৰু ইয়াতে বুলে এনেকুৱা যে কোৱেশ্চন নম্বৰ 1 টো আছিল synonym ৰ কোৱেশ্চন কোৱেশ্চন নম্বৰ 2 টো আছিল synonym ৰ কোৱেশ্চন Question number 3 to asile synonym or question. Question number 4 to asile synonym or question. Question number 5 to kintu asile antonym or question. আপোনালোকে কি কোড ভুল কৰিব পাৰে আপোনালোকে synonym solve কৰিব ধৰিলে ন এটো আনসাৰটো synonym বিচাৰিব লগি হল অলপ টাইম লাগিলে ন এটো solve কৰি ভাবি চাওতে সো আপোনালোকে প্ৰথম কোৱেশ্চনটো solve কৰিব যাওতে ইয়াৰ synonym বিচাৰিলে সেকেন্ড কোৱেশ্চনটো synonym বিচাৰিব লগি হল থাৰ্ড কোৱেশ্চনটো লাহে লাহে টাইম লৈ পেলাই আপুনি solve কৰিলে দেখিলে যে এটো synonymটো তো এটোৱে হ'ব লাগে দেন ফৰ্থ টো solve কৰিলে সো ইখিনি লাগি অহালৈকে ন আপোনাৰ ব্ৰেইনটো প্ৰাইম হৈ আছে কিহৰ কাৰণে synonyms বিচাৰিবলৈ সো আপোনালোকে ভুলটো এডিট কৰিব পাৰে যে কোৱেশ্চন নম্বৰ 5 টোত আহিও আপোনালোকে যদি কোৱেশ্চনটো ভালকে পঢ়ি নাচালে ন আপোনালোকৰ ব্ৰেইনত আপোনালোকৰ সেই প্যাটাৰ্নটো সেট হৈ গল যে আমি synonyms বিচাৰি আছো আৰু আপোনালোকে এটো কোৱেশ্চন কাৰণ কোৱেশ্চনটো দেখা দেখি লাগিব ন এটা ওয়াৰ্ড দিব চাৰিটা অপচন দিব সো আপোনালোকে এটো কোৱেশ্চনটো আহি পেলাই যদি synonym সলভ কৰি দিয়ে আপোনাৰ গোটেই কোৱেশ্চনটোৰ আনসাৰটো ভুল হৈ যাব ৰাইট সো এই ভুলটোৰ পৰা বাচিব সেই কাৰণে এই যে কোৱেশ্চনটো মই ডাঙৰকৈ লিখি দিছো ওপৰত মই বাকি গুটেই চাও কোৱেশ্চন নম্বৰ 1 ত আছে কোৱেশ্চন নম্বৰ 2 টো এটো নিলিখিলে হয় বাট মই বেছিভাগত লিখি দিও কিয় যাতে ষ্টুডেন্টছৰ এই হ্যাবিটটো থাকে যে প্ৰত্যেকবাৰ কোৱেশ্চনটো যেটা স্ক্ৰিনত দেখা পাব তেও পঢ়ি চাব যে এটো কি বিচাৰিছে synonym নে antonym আৰু এই প্ৰেক্টিসটো এক্সামতো আমাক লাগিব প্ৰত্যেকটো কোৱেশ্চনটো আমি পঢ়ি চাম যে এক্স্যাক্টলি কি খুদিছে কোৱেশ্চনটোৱে ইয়াতে ডিভিয়েন্টৰ বিপৰীত শব্দ লাগে মনত কৰক ডিভিয়েন্ট শব্দটো আপোনালোকে মোৰ লগত পঢ়িছে ডিভিয়েন্ট বুলি কেতিয়া কৈছিলো যেতিয়া আমি এটো যদি স্ট্যান্ডাৰ্ড ৰুট এটা সেট কৰিছো যে এনেকৈ যাব লগি আছে এ পৰা বি লৈকে যাব লাগে এনে ধৰণে যাব সিধা সিধি কৈ কোনোবাই বুলে এই স্ট্যান্ডাৰ্ড ৰাস্তাটো ফলো কৰিছে ইয়ালৈকে কিন্তু তাৰ পিছত হি বুলে ইয়াল ইপিনে নগৈ বুলে ইপিনে গুছি আহিলে এই বস্তুটো কি হল হি স্ট্যান্ডাৰ্ড ৰুটটো এখিনি লৈকে হিও স্ট্যান্ডাৰ্ড ৰুটটোৱে ফলো কৰি আছিল বাট ইয়াতে হি ডিভিয়েট কৰিলে ন দিস ইজ দ্য ডিভিয়েশন তাৰমানে নৰ্মেল ৰাস্তাটো বা স্ট্যান্ডাৰ্ড ৰাস্তাটোৰ পৰা আতৰি অহাটো হেতুকে ডিভিয়েট কৰা বুলি কয় আৰু যোনে হেতু কৰে তাক ডিভিয়েন্ট বুলি কয় সো তাৰ বিপৰীত শব্দটো কি হ'ব যোনে ডিভিয়েট নকৰে যোনে নৰ্মেল
ষ্টেটটোতে কাম কৰে ৰাইট সো সি ইজ দ্য আনসাৰ dastardly synonym কৈছে dastardly do you remember this এটো এটা ইম্পৰ্টেন্ট ওয়াৰ্ড মই ৰিপিট কৰাই দিছো আজি কাৰণে এটো ওয়াৰ্ড ইম্পৰ্টেন্ট হয় কিয় ইম্পৰ্টেন্ট হয় কাৰণ dastardly বুলি যেটা কৈছে এই চাৰিটা অপচন যেটা চাই ন আপোনাক গণ্ডগোল লগাবলৈ দিছে অপচনটো and understand this এক্সামত আপোনালোকক এইবোৰ বস্তুত গণ্ডগোল লগাব ট্ৰাই কৰিব পাৰে গণ্ডগোলটো কোট লগাব ট্ৰাই কৰিছে এই দুটা ওয়াৰ্ডৰ মাজত dastardly বুলি কৈছে now dastardly বুলি ক'লে এটা বস্তু আপোনাৰ মাইণ্ডত আহিব পাৰে যে cowardly act এটা ৰাইট yes হয় dastardly বুলি ক'লে cowardly act এটা হ'ব পাৰে কিন্তু dastardly act এটা যেটা কৰে কোনোবাই তেতিয়া প্ৰথম কথাটো আহি যায় যে তেওঁৰ সেই এক্টৰ বাবে কাৰোবাৰ নুকসান হৈছে কাৰোবাৰ ক্ষয়ক্ষতি হৈছে কাৰোবাৰ ড্যামেজেস হৈছে কিবা ৰাইট কাৰোবাৰ প্ৰপাৰ্টি ড্যামেজ হৈছে কাৰোবাৰ ৰেপুটেশন ড্যামেজ হৈছে সেইটো dastardly act বুলি কয় হে মানুহজনে কিয় কৰিলে তেনেকা বেয়া কাম এটা কাৰোবাৰ এগেইনষ্টত কাৰণ হয়তো তেওঁ ভিতৰ নিজক লৈ ইনসিকিউৰিটি হে কাৰণে বেলেগক গৈ পেলাই তেওঁ হাৰ্ম কৰিহে তেওঁ নিজে স্যাটিসফাইড ফিল কৰে সো হ'ব পাৰে যে তেওঁ হেতু একটা হিছে কিবা এটা কাৱাৰ্ডলি সেন্টিমেন্ট এটাৰ পৰা যে নিজক লৈ ইনসিকিউৰ হৈছে মানুহটো বুজি পাইছে কিন্তু হেতুতকৈ আগতে ইয়াৰ ফাৰ্স্ট হ্যান্ড এফেক্টটো কি দেখা পোৱা যায় যে কিবা এটা ডিভাস্টেটিং কিবা এটা হল কিবা এটা ডিস্ট্ৰাকটিভ কিবা এটা ধ্বংসাত্মক বস্তু এটা হল ক্লিয়াৰ সো এ ইজ দ্য বেষ্ট আনসাৰ হিয়াৰ বুজি পাইছে সো কিছুমান ওয়াৰ্ডছৰ লেয়াৰ্স অফ মিনিং থাকে But তেনেকুৱা সিচুৱেশনত যদি আমাক সিনোনিম সুধিছে আমি সদায় ফাৰ্স্ট লেয়াৰটো একদম টপ লেয়াৰটো প্ৰথম যোনটো তাৰ মিনিং ক্যাচ কৰিব পৰা যায় হেতুলৈকে যাম ঠিক আছে we won't go for the subtext or the metaphorical things হেতু আমি idioms ৰ ক্ষেত্ৰত কৰিম idioms ৰ ক্ষেত্ৰত আমি metaphorical sense ত যাম literal meaning ত নাযাম okay B.Ed ৰ কাৰণে paid classes হ'ব আৰিয়ান অনলাইনও হ'ব অফলাইনও হ'ব অতি সোনকালে এটা ওয়াৰ্কশ্বপও হ'বলৈ গৈ আছে আমাৰ আৰু 24/7 নৰ্থ ইষ্টৰ অফিসত হেতৰ বিষয় আপোনালোকে এই ইউটিউব চেনেলটো গম পাব সো জাস্ট ষ্টে টিউন টু দ্য ইউটিউব চেনেল হিয়াৰ আপোনালোকে ইনফৰমেশন খিনি পাই যাব তেতিয়া আৰু লগতে বাকি টেলিগ্ৰাম গ্ৰুপছ পাতিটো মই জনাই দিম once we are about to begin the workshop আৰু ওয়াৰ্কশ্বপটো কৰাৰ পিছত ক্লাছটো ষ্টাৰ্ট হৈ যাব dormant বিপৰীতাৰ্থক শব্দ চাওক ভলকেনো ইমাজিন কৰক ঠিক আছে ভলকেনো এটা বহুত বছৰ যদি বিস্ফোৰণ হোৱা নাই বহুত বছৰ যদি এক্সপ্লোড হোৱা নাই ইৰাপ্ট হোৱা নাই ভলকেনোটো তেতিয়া আমি এটা কি বুলি কওঁ যে ভলকেনোটো এটা ইনএক্টিভ হৈ গৈছে ৰাইট এক্টিভ আৰু ইনএক্টিভ ঠিক আছে কিবা এটা বস্তু হয়তো সক্ৰিয় হৈ আছে বা সক্ৰিয় হৈ থকা নাই দুটাৰ এটা ন সো ভলকেনো এটাই ভাবি চাওক ভলকেনো এটাই কি কৰে ইৰাপ্ট কৰে তাৰ পৰা কি ওলাই লাভা ওলাই ৰাইট যদি তেনেকুৱা হৈ আছে ভলকেনোটোৰ পৰা লাভা ওলাই আছে বোলে ইটস এন এক্টিভ ভলকেনো ঠিক আছে সক্ৰিয় হৈ আছে যদি ভলকেনোটো ইনএক্টিভ বহুত বছৰ ধৰি পেলাই তাত কোনো ধৰণৰ লাভা মেগমাৰ একো এক্টিভিটি হোৱা নাই ইৰাপশন হোৱা নাই হেতু ইনএক্টিভ ভলকেনো হেতুক আমি ডৰমেন্ট বুলি ক'ব পাৰো তাৰ মানে ইনএক্টিভৰ মিনিংটোই হৈছে ডৰমেন্ট যোনটো বস্তু সক্ৰিয় হৈ থকা নাই ৰাইট সো ইয়াতে কি কৈছে বিপৰীত শব্দ লাগে যদি ডৰমেন্ট মানে ইনএক্টিভ হয় ইনএক্টিভৰ বিপৰীতটো যদি এক্টিভ হয় তাৰ মানে ডৰমেন্টৰ বিপৰীতটো এক্টিভে হ'ল ৰাইট সো देयरफॉर এক্টিভ ইজ দ্য কাৰেক্ট ওয়ার্ড মনত ৰাখিব ডৰমেন্টটো আপুনি ডৰমেন্ট ভলকেনোৰ লগত মনত ৰাখক ঠিক আছে এন এক্টিভ ভলকেনো এন্ড আ ডৰমেন্ট ভলকেনো ৰাইট Now, flaunt শব্দটো কৈছে flaunt FLAUNT লাগে কি সমাৰ্থক শব্দ so now flaunt বুলি যদি কৈছে আপুনি ভাবি চাওক নতুন কাপোৰ কিনিছে বুলি এজোৰ আপুনি যদি আপুনি নতুন কাপোৰজোৰ পিন্ধি পেলাই উলাই গৈছে ঠিক আছে লগভাগৰ মাজত গৈছে বা ঘৰৰ মানুহৰ ৰিলেটিভৰ তাতে গৈছে আপুনি অলপ বিচাৰিব ন যে আপোনাৰ কাপোৰজোৰ কেনেকুৱা লাগিছে মানুহে কক আপোনাক যে ভাল লাগিছে দে কাপোৰজোৰত নতুন কিনিছে নেকি এই কালাৰটো সুট কৰিছে দে আপোনাক ৰাইট অলপ দেখাব মন যায় নে নাই কিবা এটা নতুন বস্তু কিনাৰ পিছত ৰাইট when you purchase something new you might want to show it off হেতুকে কোৱা হয় flaunt কৰা বুলি understand that is the meaning of flaunting all right so তাৰ মানে সব flaunt কৰা মানে যদি আপুনি কিবা এটা বস্তু দেখাব খুজিছে flaunt কৰিব বিচাৰিছে চাই এইটো মই কিনিছো নতুন বস্তু ৰাইট তাৰ সমাৰ্থক শব্দটো কি হ'ব পাৰে বুজি পাইছে না conceal মানে কি লুকাই দিয়া কিবা এটা বস্তু হাইড কৰা হেতু conceal কৰা বুলি কয় সো যদি আপুনি লুকাই দিছে তেনেহলে তো হেতু আপুনি ফ্লন্ট কৰিব নোৱাৰে কাৰণ ফ্লন্ট কৰা মানে আপোনাৰ বস্তুটো কিবা এটা ঘড়ী এটা কিনিছে বুলে নতুন পিন্ধিছে বুলে মানুহে বুলে নোটিস কৰাও না আপুনি নোটিস কৰাব খুজিব যে সাইড মান নতুন ঘড়ী কিনিছো কেনেকুৱা লাগিছে ক ফ্লন্ট কৰিব ট্ৰাই কৰিছে যদি দেখাব খুজিছে তাৰ মানে বস্তুটো লুকাব ট্ৰাই কৰা নাই সো কনসিল ইজ নট দ্য ৰাইট ওয়ার্ড ট্ৰাষ্ট ওয়ার্ডটো নাহে কাৰণ ট্ৰাষ্টটো এটা বেলেগে কনসেপ্ট হৈ যায় ন কাৰোবাক বিশ্বাস কৰা নকৰা ফ্ৰে বুলি কওঁ যেতিয়া আমি এটা ঘৰ গ্ৰুপ এটা বুজাও হেতু ফ্ৰে বুলি কোৱা হয় ইংৰাজীত ইন ক্যাজুয়াল টার্মস ফ্ৰে বুলি কোৱা হয় ওয়েলকাম টু দ্য ফ্ৰে হেনেকে কয় কেতিয়াবা ঠিক আছে গ্ৰুপটো লেকে ওয়েলকাম তাৰ মানে সো দিস ইজ অলসো নট দ্য কারেক্ট মিনিং সো পেৰেড হ্যাজ টু বি দ্য কারেক্ট আনসার আৰু পেৰেড টু সেন্সও বনে কিয় বিকজ সি পেৰেড ৰিপাব্লিক ডে যে পেৰেড কৰে ভাবি চাও ৰিপাব্লিক ডে পেৰেডত কি কৰে গোটেই ইন্ডিয়াৰ
weapons পাতি দেখাই নাই ডিসপ্লে কৰাই যে সা আমাৰ কিমান সামৰ্থ্য আছে সা আমাৰ strength হেতু হয় দে আমাৰ military capacity এনেকুৱা হয় so don't mess with us এক ধৰণে slightly warning এটা দি দিয়াৰ নিচিনা parade কৰাই পেলাই হেতু বস্তু show off কৰাই পেলাই হে বুজোৱা হয় so parade কৰাওতেও তাৰ মানে বস্তুটো flaunt কৰাই হৈছে so those are synonymous all right so now number 5 বিপৰীতাৰ্থক শব্দ লাগে for the word procrastinate এটোটো আপোনালোকে জানে wordটো procrastinate যে কৰা হয় তাৰ মানে কি কৰা হয় তাৰ মানে কাম এটা পিছুৱাই দিয়া হয় আজি কৰিবলগীয়া কামটো অহাকালি কৰিম হ'ব আৰামছে কৰিম ঠিক আছে এতিয়া কৰিবলগীয়া কামটো অলপ দেৰিকে কৰি আছো উঠিম যাম কৰিম লাহে ধীৰে procrastinate কৰা গৈ আছে কামটো পিছুৱাই দিয়া গৈ আছে that is the meaning of procrastination so procrastinate নকৰি বিপৰীত শব্দটো যদি ক কি হ'ব পাৰে yes পল্লৱী কল্পনা মান্যা আৰিয়ান কি হ'ব টেলিগ্ৰাম চেনেলটোৰ নাম আৰিয়ানে সুধি আছে টেলিগ্ৰাম চেনেলটোৰ নাম ইংলিশ বাই শুভম স্যাৰ এইটো টেলিগ্ৰাম গ্ৰুপটোৰ নাম এইটো সাৰ্চ কৰিলে টেলিগ্ৰামত পাই যাব ঠিক আছে পিডিএফs vocabulary পাতি পিডিএফs আৰু ইভেন গ্ৰামাৰৰ কিছুমান ৰুলছৰ পিডিএফs ইয়াতে ফ্ৰী পাই যাব আপোনালোকে procrastinate বুলি যদি কৈছো তাৰ মানে কামটো পিছুৱাই দিছো দৌৰাদৌৰি কৰিছো যদি সোনকালে কৰিব ট্ৰাই কৰিছো যদি কামটো দেৰি নকৰি হেতু আমি ক'ব পাৰো ইয়াৰ বিপৰীত শব্দ বুলি hurry তাৰ মানে let's hurry let's not procrastinate কামটো সোনকালে কৰো বল দেৰি নকৰো বুজি পাইছে সিম্পল ন বাকি কেটা lengthen তাৰ মানে দীঘলীয়া কৰি দিয়া কিবা এটা বস্তু lengthen কৰা মানে all right length বুজি পাইছে lengthen soothe কিবা এটা বস্তু আপুনি সাপোজ soothe কৰিছে তেতিয়া আপুনি কি কৰিছে আপুনি হেতু বস্তুক এক ধৰণে মৰম কৰিছে বা সেই বস্তুটোক আপুনি ৰিল্যাক্স কৰাইছে যেনেকৈ আপুনি চাওক আপোনাৰ বুলে হাতত অলপমান কাটিছে বুলে ঠিক আছে কি হ'ব অলপমান জ্বলিব অলপমান পুৰিব ৰাইট সো আপুনি কি কৰিছে তাতে ডেটল দিছে বুলে কাটটো সফা কৰিবলৈ যাতে ইনফেকশন নহয় নাও লগালগ কি হ'ব জ্বলিব সালটো আৰু জ্বলিব ধৰিব ডেটল লগাৰ লগে লগে তেতিয়া আপুনি কি কৰিব ফু মাৰিব তেনেকৈ কিয় সালটোক আৰাম দিবলৈ so হেতুক soothe কৰা বুলি কয় to try to reduce the intensity of a negative effect হেতুক soothe কৰা বুলি কয় all right demolish destroy কৰি পেলোৱা এই যে ডাইনামাইট লগাই পেলাই পুৰণি কিছুমান বিল্ডিংছ পাতি demolish কৰি পেলাই destroy কৰি দিয়ে কিয় যাতে নতুনকৈ আকৌ কনষ্ট্ৰাকচন কৰিব পাৰি তাতে হেতুক demolish কৰা বুলি কয় clear so those are all the other words day to day life for examples বিলাক যে দি আছো বুজি পাইছে না অলপমান নোটিস কৰিছে নে কিয় মই day to day life for examples দি আছো যাতে আপোনালোকে words বিলাক এই দৈনন্দিন জীৱনত যোনবোৰ আপোনালোকে কাম কৰিয়েই থাকে যোনবোৰ দেখিয়েই থাকে সেই বস্তুবিলাকৰ লগত যাতে ৰিলেট কৰিব পাৰে যে ইংৰাজীত এইটো বস্তু এইটো কয় হেনেকে মন ৰাখিলে হ'ল word to dictionary meaning to এইটো word by word তেনেকে মুখস্থ কৰি একো লাভ নাই হেতু মই প্ৰিভিয়াস ক্লাছতো কৈছো নেক্সট সমাৰ্থক শব্দ for the word flex see flex কৰা মানে কি flexৰ দুটা মিনিং আছে এটাটো হৈছে যে আপুনি শো অফ কৰিছে flaunt কৰা বুলি যে কৈছিলো আমি অলপ যে পঢ়িছিলো flaunt কৰা parade কৰা বা flex কৰা বুলি ক'ব পাৰি এটো ক্যাজুয়াল ইনফৰ্মেল ইংলিশত কয় flex কৰা বুলি ঠিক আছে flex এটা দিলে এনেকে যে কোৱা হয় তাৰ মানে কি তাৰ মানে কিবা এটা নিজৰ achievement এটা show off কৰিলে অলপমান ঠিক আছে হেতু flex কৰা বুলি কয় that is one meaning অলপ show off কৰা দ্বিতীয় মিনিং টো হৈছে flex কৰা মানে যোনটো আমাৰ একদম লিটাৰেল মিনিং যোনটো ডিকশনাৰীত যোনটো লিটাৰেল মিনিং আছে ফৰ্মেল ইংলিশত যোনটো মিনিং আছে তাৰ flex কৰা মানে বস্তু এটা জয়েন্ট এটা স্পেশালি মুভ কৰোৱা in a way that the muscles are engaged ঠিক আছে হেতুক ফ্লেক্স কৰা বুলি কয় যেনেকে আপোনাৰ বডি বিল্ডিং কম্পিটিশন পাতিত কি কৰে বেলেগ বেলেগ পোজ দেখায় নাই মাসলস বোৰ ফ্লেক্স কৰি কৰি হেতুক ফ্লেক্স কৰা বুলি কয় কেনেকৈ ফ্লেক্স কৰিছে বাই ইউজিং দ্য জয়েন্টস আই যদি মানুহৰ এলবো জয়েন্টটো নাথাকে দে cannot move this bicep right এলবো জয়েন্টটো আছে বাইসেপটো হেতুক পুল কৰিব পাৰে সেই কাৰণে এনেকে ফ্লেক্স কৰিব পাৰে হাতখন বাইসেপটো এনেকে ফ্লেক্স কৰিব পাৰে কোনবাই ৰাইট কেতিয়া কৰিব পাৰে যেতিয়া জয়েন্টৰ মুভমেন্টটো থাকে সো ফ্লেক্স ইজ সামথিং which comes from a joint prothom kotha schoolot pohichile na science ot liver fulcrum mont ase liver fulcrum ami je pohichilu right enaga diagrams akhi pele so ei bostu to ei liver fulcrum or bostu ebur ki ebur joints thakile he yak move koribo pora jay so joint thakile tak move koribo pora jay batak bend koribo pora jay নহলে to yak bend kora option নাই no ei joint to ase karone yak enake bend koribo parisu নহলে to enake sidha bostu eta hol বেন কৰিব ট্ৰাই কৰি ভাঙি থাকিলে হয় ৰাইট সো ফ্লেক্স কৰিব তেতিয়া পাৰি যেতিয়া জয়েন্ট এটা থাকে আৰু লগতে বেন কৰিব পাৰি তেতিয়া বস্তুটো সো দিস ওয়ার্ডস would be synonymous flex joint bend all of synonymous words হ'ব এইবোৰ ঠিক আছে বাকি কেটা ওয়ার্ড চাইছো binge মানে কি
বিঞ্জ ৱাচিং কৰা বুলি যে কয় নেটফ্লিক্সত বিঞ্জ কৰিলো শ্ব' এখন তাৰমানে কি 8টা এপিসোড আছে এক ৰাতি টোপনি বাদ দি পেলে এফালৰ পৰা গোটেইকেইটা এপিসোড চাইছো বিঞ্জ কৰিছো তাৰমানে কন্টিনিউয়াস কনজাম্পশন এটা বস্তু ঠিক আছে ৰিড এটো হৈছে টু গেট ৰিড অফ সামথিং এনেকে যাব কিবা এটা বস্তু পৰা আতৰি অহা হেতু ওয়ার্ডত হেতু সেন্সত এটো ওয়ার্ড ইউজ হয় কনজিউম তাৰমানে কিবা এটা বস্তু সব কনজিউম কৰা মানে এটা হৈছে আপুনি মুখেৰে গিলিছে কিবা এটা বস্তু পেটলৈকে গৈছে কনজিউম কৰিছে খাইছে তাৰমানে ইউ হ্যাভ ইটেন সামথিং The second meaning is আপুনি suppose কিবা এখন show এখন চাইছে সিনেমা এখন চাইছে বা গান এটা শুনিছে হেতুকো আমি কনজিউম কৰা বুলি কও আপোনাৰ ব্ৰেইনটো হে ইনফৰমেশনটো কনজিউম কৰিছে তাৰমানে কনজাম্পশন অফ ইনফৰমেশন ঠিক আছে so these are all the other words next let's go to the next word antonym for the word impromptu বুলি যেতিয়া কোৱা হয় let's see here impromptu বুলি যেতিয়া কোৱা হয় তাৰমানে লগালগ on the spot তাৰমানে impromptu বুলি যেতিয়া কৈছো তাৰমানে এটো বস্তু হৈছে on the spot ঠিক আছে আপুনি ইন্টাৰভিউ কাৰণে প্ৰিপেয়াৰ কৰি অহা নাই আপুনি ভাবিছিলে যে আপোনাক কিবা আহি পেলাই লিখিবলৈ পৰীক্ষা এটা হ'ব চাগে আপোনাৰ কিবা এটা জব এটাৰ কাৰণে আপুনি তালৈকে যাব ডেট এটা দিছিলে কোনোবাই আপোনাক কৈছিলে জব এটাৰ কাৰণে আপোনাক মাতিছে আহিব আপুনি গৈছে আপুনি ভাবিছে কিবা চাগে এটা ৰিটেন এক্সাম এটা হ'ব চাগে আপুনি গৈছে ৰিটেন এক্সাম এটাৰ হিচাপত আপোনাক গৈ পোৱাৰ লগে লগে আপোনাক পেনেলত বহাই লৈ পেলাই ইন্টাৰভিউ লৈছে আপোনাৰ লিখিবলগীয়া হয় তাৰ মানে ইন্টাৰভিউ এটাহে হ'ল সো আপুনি প্ৰিপেয়াৰ কৰি গৈছিলে আসলতে ৰিটেন এক্সামৰ কাৰণে বাট আপুনি কি কৰিবলগীয়া হ'ল অন দ্য স্পট আপুনি ইন্টাৰভিউ এটাৰ কাৰণে নিজকে ৰেডি কৰাই পেলাই প্ৰিপেয়াৰ নোহোৱাকৈ ইন্টাৰভিউটো দিবলগীয়া হ'ল সো হেতুকে কোৱা হয় ইম্প্ৰম্পটু অন দ্য স্পট তাৰ মানে উইদাউট এনি কাইন্ড অফ প্ৰিপাৰেচন প্ৰেপ টাইম নাই একো তাতে প্ৰিপাৰেচন টাইম নাই একো সো বিপৰীত শব্দটো কি হ'ব ইয়াতে যদি ইম্প্ৰম্পটুটো অন দ্য স্পট হয় উইদাউট এনি প্ৰিপাৰেচন উইথ প্ৰিপাৰেচন হলে কি বুলি কওঁ ৰিহাৰ্স কৰি যোৱা বুলি কওঁ সো ৰিহাৰ্সড উড বি দ্য এন্টোনিম পাৰিছে নে বুজি পাইছে ৰাইট সো ৰিহাৰ্স কৰি গলে ভালকে প্ৰেক্টিস কৰি গৈছে তাৰমানে আৰু যদি ৰিহাৰ্স কৰি যোৱা নাই ইম্প্ৰম্পটু কৰিবলগীয়া হৈছে কামটো এক্সটেম্পৰ স্পিচ স্কুলত যে পাতিছিলে আগতে এক্সটেম্পৰ স্পিচ তাৰমানে কি আপুনি একো ধৰণৰ প্ৰিপাৰেচন কৰি যাব নোৱাৰে যে আপুনি কিহৰ ওপৰত স্পিচটো দিবলগীয়া হ'ব আপোনাক গৈ তাতে চাগে ৰেন্ডম টপিক এটা দি দিব আৰু তাৰপিছত আপুনি সেইখন কাগজখনকে মেলি চালে কি টপিক পালে আপোনাৰ হাতত কি কাগজ পৰিলে হেতুত যি টপিক লিখা আছে কাগজখন আপুনি গৈ হেতুৰ ওপৰত স্পিচ দিব লাগিব সো এটো অন দ্য স্পট হৈছে হেতু উইদাউট ৰিহাৰ্সেল ইম্প্ৰম্পটু বুলি কোৱা হয় কাৰণে ক্লিয়াৰ বাকি ওয়াৰ্ডছ কেটা বিজাৰ মানে যোনটো বস্তু একেবাৰে অদ্ভুত আগতে কেতিয়াও হোৱা দেখা নাই আৰু হোৱাটো অদ্ভুতেই হয় হেনেকুৱা হোৱাটো হেতু বিজাৰ বুলি কয় ঠিক আছে ফুলিশ মানে মুখ্য ঠিক আছে মানুহ এজনক মুখ্য বুলি কলে ফুলিশ কোৱা হ'ব আৰু ডিচাৰ্মিং শব্দটোৰ অৰ্থটো হৈছে এনেকুৱা এটা বস্তু যোনটোৱে আপোনাক শান্ত কৰাই দিব পাৰে ডিচাৰ্মিং বুলি কোৱা হয় সৰু বাচ্চা এটা যেতিয়া হাঁহে আপোনাৰ যিমান খং উঠি থাকিলেও আপুনি শান্ত হৈ যাব অলপ দেৰি কাৰণে ৰাইট বাচ্চাটো হাঁহিছে এইখিনি টাইমত কি খং কৰো সো a child has a disarming smile হেনেকেও কোৱা হয় ৰাইট তাৰমানে আপোনাক খংটো ডিফিউজ কৰি দিব পাৰে ঠিক যেনেকৈ বম এটাক ডিফিউজ কৰি দিব পাৰি ৰাইট সো ইউ আৰ আ বম ডোন্ট ফৰগেট দ্যাট just don't explode staunch staunchৰ সমাৰ্থক শব্দটো কি হ'ব faithful strict biased political staunch বুলি যেতিয়া কৈছো ঠিক আছে a staunch believer of the cause a staunch supporter of the minister এনেকৈ যদি কও staunch বুলি কোৱাৰ লগে লগে কি বুজাইছো তাৰমানে একেবাৰে খুটা এটাৰ দৰে ঠিক আছে হি তাৰ জায়গাৰ পৰা হিলাত নাই তাৰমানে a staunch supporter বুলি যদি কৈছো কাৰোবাৰ হি মৰা দিনটোলৈকে সাপোৰ্ট কৰিব তাৰমানে হি হেতু তাৰ ষ্টেণ্ডটো চেঞ্জ কৰাত নাই যে আই সাপোৰ্ট দিস পাৰসন হি মৰা দিনটোলৈকে সাপোৰ্ট কৰিব হি won't move from that হনুমান he was a staunch supporter of ram right বুকু ফালি ৰামক দেখাই দিব মানে সো staunch আছিলে সাপোৰ্টটো হেনেকুৱা আছিলে সো in other words কি তাৰমানে staunch বুলি যেটা কৈছো in a word we can mean that they are very loyal right হয় না অন্য এটা শব্দত কি ক'ব পাৰো faithful faith বিশ্বাস faithful বিশ্বাসী বুজি পাইছে সো অতিকৈ বিশ্বাসী হলে faithful বুলি কোৱা হয় বা staunch supporter তেনেকৈ কোৱা হয় clear so staunch word to faithful আৰু loyalty লগত related now the rest of the words strict বুলি ক'লে আমি এটোটো জানোৱে হোৰ পৰা কিমান strict teachers parents পাই আহিছো so strict বুলি যেটা কোৱা হয় জুনে খুব তাৰমানে আপোনাক লাইনত ৰাখে আপোনাক বেছি ইফাল মানে ফ্ৰীডম টু আপোনাৰ নিজৰ ইউজ কৰিব বা মিস ইউজ কৰিবলৈ নিদিয়ে strict biased আপুনি কোনবা এটা সাইডে পক্ষপাতি তাৰমানে আপুনি কাৰবাৰ পক্ষ লৈছে হেতুক আপুনি ক'ব পাৰে যে আপুনি biased হয় ঠিক আছে আজি say for example আপোনাৰ ফেভাৰিট টিম টু
ৰিয়েল মেড্ৰিড ফুটবলত আৰু মেচ চলি আছে বাৰ্চেলোনাৰ লগত ঠিক আছে কোনবা এখন মেচত বাৰ্চেলোনাই বহুত ভাল খেলি আছে ৰিয়েল মেড্ৰিডে বহুত বেয়া খেলি আছে তথাপি আপুনি তো জানে ন যে আপোনাৰ ফেভাৰিট টিমটো ৰিয়েল মেড্ৰিড সো আপুনি তথাপিতো এটোৱে ক'ব যে নাই ৰিয়েল মেড্ৰিডে পাৰিব কিয় বিকজ ইউ আৰ বায়াসড আপুনি দেখি আছে যে পাৰাত নাই এখন মেচ হাৰিলে যিমান টাইম বাকি থাকিলেও এখন মেচত আৰু জিকিবলৈ চান্সেছ নাই ষ্টিল আপুনি সাপোৰ্ট কৰিব বিকজ ইউ আৰ বায়াসড আপুনি হেতু দুই পক্ষৰ মাজত এটা পক্ষৰ পিনে আপুনি বেছি ঢাল খায় পলিটিক্যাল ইটোটো আমি বুজাব নালাগে ৰাইট সো নেক্সট ওয়ান নাম্বার 9 denigrate বিপৰীত শব্দ denigrate see students day to day life ত যোনবোৰ আপোনালোকে কৰি থাকে যোনবোৰ এক্সপেৰিয়েন্সেস হয় তাৰ লগতে এইবিলাক ওয়াৰ্ডস ৰিলেটেড মন কৰিছে না এটা বস্তু এইবোৰ ওয়াৰ্ডস দেখাত অলপ এনেকুৱা হ'ব পাৰে যে এইটো ওয়াৰ্ড বহুত নতুন দেখিছো বা এইটো ওয়াৰ্ড আগতে কেতিয়া মানে ডিল কৰা নাই এইটো ওয়াৰ্ডৰ লগত বা এইটো ওয়াৰ্ড একেবাৰে কিবা অদ্ভুত শব্দ এটা নিচা লাগিছে বাট আন্ডাৰস্ট্যান্ড দিস all of these words are basically related to day activities আমাৰ কিটো তাতে সাবিটো তাতে যে আমি ৰেগুলাৰ এক্টিভিটিজৰ লগত এসোসিয়েট কৰিব লাগিব ওয়াৰ্ডসবোৰ যাতে আমি মনত ৰাখিবলৈ আমাৰ কাৰণে ইজি হয় ঠিক আছে সো ফৰ এভৰি ওয়াৰ্ড synonym antonym one word substitution for every word আপোনালোকৰ মেইন টাস্কটো প্ৰথম মেন্টাল টাস্ক এটো হৈছে যে ইয়াক লিংক কৰক মই প্ৰিভিয়াস ক্লাছটো অলৰেডি বুজাইছো এটো বস্তু লিংকিং কৰা ইয়াক লিংক কৰাওক আপোনাৰ দৈনন্দিন জীৱনৰ কিবা এটা বস্তুৰ লগত যোনটো আপুনি ভালকে যোনটো বস্তুৰ লগত ফেমিলিয়াৰ হয় once you are able to do that আপুনি দেখিব যে এই ওয়াৰ্ড কেটা আপোনাৰ মনত ৰাখিবলৈ ইজি হৈ গৈছে সো নাও সি ডেনিগ্ৰেট কৰা মানে কি কিবা এটা বস্তুক ডিমিন কৰা বা টু ডিভ্যালিউ সামথিং ঠিক আছে সো উই ক্যান ইউজ ওয়ার্ডস লাইক ডিমিন ঠিক আছে disrespect রাইট কিবা এটা বস্তুক আপুনি অপমান কৰিছে বলে তেতিয়া কোৱা হয় যে আপুনি ডিমিন কৰিছে বস্তুটোক আপুনি ডিসৰেসপেক্ট কৰিছে আপুনি ডিভ্যালিউ কৰিছে বস্তুটোৰ ভ্যালুটো কমাই দিছে ৰাইট বা আপুনি ডেনিগ্ৰেট কৰিছে ৰাইট সো নাও সি এই গুটেই কেটা ওয়াৰ্ডছত যদি কাৰবাৰ ভ্যালু কাৰবাৰ ৰেসপেক্ট আপুনি ডাউন কৰোৱা কথা কৈ আছো আপুনি এজন মানুহৰ ৰেসপেক্ট এজন মানুহৰ সন্মান দাঙি ৰখা বা ইনক্ৰিজ কৰাটো কি বুলি কম you are upholding the values you are upholding the traditions you are upholding the respect of a person or an institution that would be the antonym so this is the answer ठीक है बाकी के the words blame माने दुख जापि दिया কাৰোবাৰ ওপৰত hide माने লুকুৱা query माने আপুনি কিবা এটা জানিবলৈ ইনফৰমেশন এটা পাবলৈ প্ৰশ্ন এটা সুধিছে এটো query এটা কৰা বুলি কয় I have a query তাৰমানে মই কিবা এটা জানিবলৈ কিবা এটা সুধিব বিচাৰিছো ठीक है those are the other words clear next one hubris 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 এটো hubris বুলি কয় hubris বুলি নপঢ়িব hubris সমাৰ্থক শব্দ এটোৰ আন এটা সেন্সত ইয়াক কি বুলি কব পৰা যায় earth pride humility sorrow hubris বুলি কলে which of these words do you think matches this ठीक है question to hetu আমি words কেটা চাইলো earth মানে পৃথিৱী right pride মানে অভিমান অহংকাৰ humility মানে অহংকাৰ নকৰাটো humility থকা বুলি কয় যে আপুনি অহংকাৰ কৰিব পাৰে আপোনাৰ 100% অধিকাৰ আছে আপুনি লাইফত ইমান কিবা কিবি কৰি থৈ দিছে যে আপুনি ইচ্ছাইলে অহংকাৰ কৰিব পাৰে মানুহে তেতিয়া ক'ব যে নাই ঠিকে আছে ইমানখিনি কৰিছে যে এইখিনিটো অহংকাৰ দেখাবই তথাপি আপুনি নেদেখায় that is humility that is being down to earth বুলি যে কোৱা হয় ঠিক আছে sorrow মানে দুখ ঠিক আছে নাও hubris বুলি কলে আমি কি বুজাম hubrisৰ অৰ্থটো হৈছে অহংকাৰ সো ইয়াতে কোনটো ওয়াৰ্ডৰ মিনিংটো অহংকাৰ লগত মিলে the word pride so therefore অন্য এটা শব্দ অহংকাৰ বা ভেম ৰাইট হেতুৰ ক্ষেত্ৰত hubris বুলি কোৱা হয় ঠিক আছে নাও সি pride শব্দটো খুব ইজিলি মানুহে ভিলেনাইজ কৰি দিয়ে শব্দটো বাট pride বুলি যেতিয়া কোৱা হয় it could be good it could be bad আজি দেউতাক এজনে মাক এগৰাকীয়ে নিজৰ সন্তানক লৈ গৌৰৱ অনুভৱ কৰাটো প্ৰাইডে হয় but is it bad নহয় ৰাইট অকনমানটো গৌৰৱ অনুভৱ কৰিব যে আমি ইমান কষ্ট কৰিছো ডাঙৰ দীঘল কৰিছো আজি ভাল মানুহ এজন বনিছে তো অলপটো গৌৰৱ কৰিবই that is pride আৰু প্ৰাইডটো তাৰমানে যেতিয়ালৈকে এটা বেলেন্সত আছে হেতু ইমান বেয়া বস্তু নহয় বাট যেতিয়া মানুহৰ প্ৰাইডটো ইমান বাঢ়ি যায় যে হেতু অহংকাৰ বনি যায় তেতিয়া বেয়া হৈ যায় ঠিক আছে আৰু hubris টো জেনাৰেলি হে নেগেটিভ প্ৰাইডটোৰ কথাই কয় so remember that ঠিক আছে clear next bemuse বিপৰীত শব্দটো লাগে bemuse okay
depress, inspire, clarify, desire. কোনটো কাৰেক্ট হ'ব? depress, তাৰপিছত inspire, তাৰপিছত clarify and desire. bemuse কৰা বুলি ক'লে বিপৰীত শব্দটো কি হৈ যাব? bemuse কৰা মানে কি? I was bemused by her question. I was bemused by I was bemused by the story. তাৰ মানে কি? Pride and proud or difference to Coxer. Ariane সুধিছে চাওক pride বুলি যেতিয়া কৈছে এটো হৈছে এই যে গৌৰৱটো অনুভৱ কৰা যায় বা অহংকাৰ মই যে কলো তাৰে নামটো তাক ইংৰাজীত আমি গৌৰৱ বুলি কলো বা অভিমান বুলি কলো ইংৰাজীত কি বুলি কম pride বুলি কম ঠিক আছে সো এটো হৈছে তাৰ নামটো হে ফিলিংটোৰ নামটো দিস ইজ দ্য নাউন ফৰ্ম অফ দ্য ওয়ার্ড বুজি পাইছেনে এন বুলি যে লিখিছো তাৰ মানে কি তাৰ মানে নাউন এটো নাম দিছো তাৰ হে ইমোশনটোক নাম দিয়া হৈছে যেনে খঙক কি বুলি কয় ইংৰাজীত এঙ্গাৰ ৰাইট আপোনাৰ ফুটি লাগিছে কি বুলি কম জয় হেতু নাম দিছো ফিলিংটোক নাম দিছো প্ৰাউড বুলি যেতিয়া কম এটো মই বুজাইছো মানুহ এজনৰ ক্ষেত্ৰত ধৰি লওক মানুহজনক কৈছো যে the person is feeling proud ঠিক আছে এতিয়া মই মানুহজনক এডজেক্টিফাই কৰিছো বা হে ফিলিংটোক এডজেক্টিফাই কৰিছো কোনটো ফিলিং প্ৰাইডৰ ফিলিংটো মানুহ এজনে যেতিয়া ফিল কৰিছে ফিলিংটো মানুহজন কি বনি গৈছে কেনেকুৱা মানুহ এজন বনি গৈছে প্ৰাউড মানুহ এজন বনি গৈছে সো প্ৰাউড বুলি যেতিয়া কৈছো ন এটো এটা এডজেক্টিভ হিচাপে জেনাৰেলি ইউজ হয় এটো নাউন হৈ থকা নাই তেতিয়া বুজি পাইছে দ্যাট ইজ দ্য ডিফাৰেন্স একেটাই শব্দৰ পৰা আহিছে প্ৰাইডৰ পৰা আহিছে দুইটা ওয়াৰ্ড এটা কিন্তু নাউন ফৰ্মত ফিলিংটোৰ নাম দিছো আৰু এটা ইমোশনটোক ডিসক্ৰাইব কৰিছে বা মানুহজনৰ সেই মুহূৰ্তটোৰ ইমোশনটো ডিসক্ৰাইব কৰিছে দিস ইজ আ ডিসক্ৰাইবিং ওয়াৰ্ড সেইকাৰণে এটো এডজেক্টিভ ঠিক আছে ক্লিয়াৰ বুজি পাইছে আৰিয়ান এন্ড ইট ইজ আ ইম্পৰ্টেন্ট বস্তু আপুনি যেতিয়া এটা ওয়াৰ্ড এটা শিকে vocabulary এড কৰে তাৰ ফৰ্মস বিলাক চাব আমি যে deviate শিকিলো deviateৰ আৰু ফৰ্ম আছে deviation আছে deviate আছে right deviant আছে আমি তো deviant তো চাইছিলো I believe right so forms বিলাক চাব words বিলাকৰ bemuse right ইয়াৰ মিনিং টু কি bemuse বুলি যেটা কৈছো তাৰ মানে আপোনাক কোনবাই দি গৈছে দি নহয় আনসাৰটো bemuse মানে আপুনি কিবা এটা বস্তু চাই পেলাই কনফিউজ হৈ গৈছে you are confused you are puzzled ঠিক আছে ইয়াৰ আৰু এটা মই যদি অলপ কমপ্লেক্স ওয়াৰ্ড এটা দিও আপোনালোকক মন ৰাখিবলে bewildered ঠিক আছে bemused bewildered বা puzzled confused simple wordত কবলে গলে যোনটো আপোনালোকে সবে বুজি পাবো confused bemuse কৰা মানে কনফিউজ কৰি দিয়া তো বিপৰীতটো কি হ'ব আপোনাক মই গণ্ডগোল লগাইছো কনফিউজ কৰাই দিছো হেতু নকৰি বিপৰীতটো যদি কৰো কি হ'ব আপোনাৰ গণ্ডগোল লাগি আছে গণ্ডগোল লগাৰ পৰা আপোনাক মই ক্ল্যাৰিটি দিয়াই দিছো সো ক্ল্যাৰিটি বা ক্ল্যাৰিফাই কৰা এটো হৈছে ইয়াৰ বিপৰীত শব্দ ঠিক আছে bemuse কৰাটো এটা ক্ৰিয়া শব্দ আপোনাক মই bemuse কৰি দিব পাৰো কনফিউজ কৰাই দিব পাৰো সো দ্যাট ইজ এন অ্যাকশন সো ইটস আ ভার্ব ওয়ার্ড bemuse ঠিক আছে clarify to এটা verb word হয় আপোনাক মই গণ্ডগোল লাগি থকা অৱস্থাৰ পৰা আপোনাক মই clarity দিয়া দিব পাৰো বুজাই দিব পাৰো বস্তু ভালকে যাতে আপুনি সিম্পল কৈ বুজি পাই যায় clarify কৰাই দিব পাৰো clarify কৰাটো এটা activity হ'ল so this is also a verb clear বুজি পালে next bemuse শব্দটো মনত ৰাখিব মিনিং টো হৈছে কনফিউজ কৰাই দিয়া ওকে contrite c o n t r i t e contrite এই শব্দটোৰ সমাৰ্থক শব্দটো লাগে contrite বুলি কলে এইকেইটা অপচনস আছে brief malicious banal আৰু rueful উচ্চাৰণ কেইটা শুনিব brief malicious banal ঠিক আছে banal বুলি পঢ়িলে নহব এটা banal alright rueful ঠিক আছে these are the pronunciations বিলাকটো অলপমান ধ্যান দিব যাতে এনেকুৱা নহওক যে ইংলিশটো আপোনালোকে জাস্ট এক্সামটো লিখিবলৈ শিকিছে অলপ নিজৰ ইংলিশত কমিউনিকেট কৰাটো একেলগে ডেভেলপ কৰিব পাৰে যদি কিয় নকৰনো আমি হেতু ৰাইট কি হ'ব contrite words কেইটাৰ মিনিং গুটেইকেইটা জনাটো আপোনালোকৰ কাৰণে ভাল যেতিয়া আপুনি অপচনছত থকা গুটেইকেইটা ওয়াৰ্ডৰ মিনিং জানে আপুনি সলভ কৰিবলৈ ইজি হয় নহলে গেছ ওয়াৰ্কত ডিপেন্ড কৰিবলগীয়া হয় ৰাইট সো এই কাৰণে এইকেইটা ওয়াৰ্ড যে ডিসকাস কৰি আছো ট্রাই কৰিব গুটেইকেইটা মনত ৰাখিবলৈ ঠিক আছে এবাৰত নহব পাৰে আপুনি ক্লাসটো এবাৰত চাই এবাৰতে গুটেইকেইটা ওয়াৰ্ডছ মনত ৰাখিম হেতু অ্যাটেম্প কৰিও লাভ নাই কিন্তু এই যে মই প্ৰিভিয়াস ক্লাসত কৈছিলো টাইম টু টাইম ৰিভিজন উইকত এবাৰ হলেও ক্লাসটো ৰিভাইজ কৰিব আকৌ এবাৰ 2x স্পিডত চাই লব ক্লাসটো 1.5x স্পিডত চাই লব 2x স্পিডত যদি বেছিয়ে ফাস্ট যেন লাগে ঠিক আছে বাট এবাৰ হলেও ৰিভাইজ কৰিব বস্তুবোৰ contrite মানে কি contrite মানে যেতিয়া মানুহে কিবা এটা ভুল কৰে
আৰু তাৰ পিছত হেতু অনুভৱ কৰে যে মই ভুল কৰা হৈছে ঠিক আছে হেতু কোৱা হয় যে মই কিবা এটা ভুল কৰিলো আৰু হেতু কাৰণে মই এতিয়া মই অনুতপ্ত অনুভৱ কৰি আছো যে তাৰ মানে মোৰ গিল্ট আহিছে কন্ট্ৰাইট যেতিয়া হয় ন মানুহ এটা এটো গিল্টৰ পৰা আহে কিবা এটা ভুল কৰি পেলে যেতিয়া তেওঁ নিজে বুজি পায় যে মই ভুল কৰা হল সো ইয়াৰে সমাৰ্থক শব্দটো কি হ'ব পাৰে মানুহজনে যেতিয়া গিল্টৰ পৰা কাম কৰিছে অলপ দুখ লাগিব ন মানুহজনৰ স্যাড হ'ব মানুহজন গিল্ট হলে কি হয় দুখ লাগে স্যাডনেস আহে আৰু স্যাডনেসৰ লগতে ইয়াতে কোনটো ওয়াৰ্ড মিলি আছে ৰিউফুল ওয়াৰ্ডটো মিলি আছে ৰিউ বুলি যেতিয়া কোৱা হয় ন এটো দুখ বুজায় সৰো বুজায় ঠিক আছে ৰিউ ওয়াৰ্ডটোৱে সৰো বুজায় বা স্যাডনেস বুজায় স্যাডনেস বা সৰো ঠিক আছে সো এই দুটা ওয়ার্ড যদি এই ৰু ওয়ার্ডটোৱে বুজায় ৰিউফুল মানে কি মানুহজন দুখেৰে ভৰি আছে বৰ্তমান সো তাৰ মানে সাগে মানুহজন দুখেৰে ভৰি আছে কাৰণ তেওঁ গিল্ট হৈ আছে আৰু গিল্ট হলে কন্ট্ৰাইট বুলি কও সো দিস ইজ ৰিলেটেড টু স্যাডনেস অল অফ দিস বাকি ওয়ার্ডস কেটা স্যাডনেসৰ লগত ৰিলেটেড নহয় সো देयरफॉर ইয়াতে বেষ্ট আনসাৰটো 4 হ'ব বা ডি হ'ব সিনোনিম লাগে যদি ব্রিফ মানে কি ব্রিফ মানে একদম সমু কৈ কিবা এটা বস্তু যদি হয় তো ব্রিফ বুলি কয় ফৰ ব্রিফ পিৰিয়ড অফ টাইম অকনমান টাইমৰ কাৰণে বহুত দীঘলীয়া সময়ছোৱা এটাৰ কাৰণে নহয় মেলিচিয়াস মানে কি এই mal মেল শব্দটো যেতিয়া আহে ন ইংৰাজীত মনত ৰাখিব এটোৱে নেগেটিভ বুজায় ঠিক আছে mal মেল il বা ILL ইল এনেকুৱা ওয়াৰ্ডছ বিলাক যেতিয়া আহে ন এবিলাকে সদায় কিবা এটা নেগেটিভে বুজায় ৰাইট যেনে আপুনি মেল নাৰিশড কৰি দিয়ক ওয়াৰ্ডটো নিউট্ৰিশন ওয়াৰ্ডটোৰ আগত মেল লগাই দিয়ক মেল নিউট্ৰিশন হৈ যাব ন নিউট্ৰিশনটো ভাল বস্তু বডিটোৱে যিমান নিউট্ৰিশন লাগে যিমান খাদ্য লাগে আহাৰ লাগে যিমান বডিটোক যিমানখিনি মিনাৰেলস ভিটামিনস ম্যাক্ৰোনিউট্ৰিয়েন্টস মাইক্ৰোনিউট্ৰিয়েন্টস লাগে গোটেইখিনি পালে সেইটো নিউট্ৰিশন দ্যাট ইজ এ গুড থিং বডিটো গ্ৰো হ'ব পাৰিব কিন্তু মেল ওয়াৰ্ডটো যেতিয়া লগাই দিলো তাৰ আগত মেল নিউট্ৰিশন তাৰ মানে নিউট্ৰিশন সাফিচিয়েন্ট নোহোৱা হৈ গল মেল নিউট্ৰিশন সো এটো চাওক লজিক্যাল ঠিক আছে তাৰ মানে যুক্তি সম্পন্ন মই আগত IL লগাই দিও ইললজিক্যাল হৈ গল তাৰ মানে এটা অযুক্তিকৰ হৈ গল কথাটো নেগেটিভ হৈ গল না সো এই গেটা ওয়ার্ড যেতিয়া আহিব কিবা এটা ওয়াৰ্ডৰ আগত জানিব এটো কিবা না কিবা নেগেটিভ ওয়াৰ্ডে হয় এটো সো মেলিচিয়াস তাৰ মানে যোনটো বস্তু আপোনাক ক্ষতি কৰিব খুইছে মেলিস আছে যোনটো বস্তু মেলিস ওয়াৰ্ডটোৰ মিনিংটো হৈছে something which tries to hurt you মেলিস বুলি কয় হেতু বস্তু মেলিস আছে হে বস্তুটোৰ মানুহ এজনে আপোনাৰ এগেইনষ্টত বলে বহুত বেয়া ধাৰণা কিছুমান লৈছে আপোনাৰ এগেইনষ্টত বহুত বেয়া সেন্টিমেন্ট লৈ আছে পালে আপোনাক বলে কিবা হাৰ্ম কৰিব আপোনাক যদি পাই যায় আপোনাক হাৰ্ম কৰিম বুলি ভাবি আছে মেলিস লৈ বহি আছে মানুহজনে আপোনাৰ এগেইনষ্টে এটা মানে মানুহজনৰ ইন্টেনশনস বোৰ কেনেকুৱা মেলিচিয়াস ইন্টেনশনস বুজি পালে বেনেল বহুত বোৰিং ডাল বোৰিং বস্তুক বেনেল বুলিও কয় ঠিক আছে মন্ডেইন ডাল বোৰিং বেনেল দিস আর অল সিনোনিমস ৰিউফুল তো বুজি পালে দ্যাট ইজ দা আনসাৰ হিয়াৰ ক্লিয়াৰ গোটেইকেইটা ওয়াৰ্ডস ডিসকাস কৰিছো যাতে আপোনালোকৰ কনফিউজন না থাকে synonym for the word beset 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 জিমি কি কৈছে স্যার আরআরবি এনটিপিসি টেস্ট সিটি গুৱাহাটী আহিছে মানে তাত এক্সাম সেন্টার পৰিছে নাই প্লিজ ৰিপ্লাই আপোনাৰ যদি সেন্টাৰ গুৱাহাটী পৰিছে তে মানে আপোনাৰ ভেনিউটো গুৱাহাটীতেই পৰিব দুটা বস্তু থাকে ন সেন্টাৰ এন্ড ভেনিউ সেন্টাৰটো আপোনাৰ যত পৰিছে সেন্টাৰটো যদি গুৱাহাটী সেন্টাৰত পৰিছে তেনে হলে আপোনাৰ গুৱাহাটীৰ ভিতৰতে কোনবা এটা ভেনিউত পৰিব ৰাইট ক্লিয়াৰ এডমিটত পাই যাব এডমিটত দিয়ে দিব আপোনাৰ ইনফৰমেশন গুটেখিনি এডমিটত গুটে ইনফৰমেশন খিনি দিয়া থাকিব সেন্টাৰ কোড ভেনিউ কোড কেটা বছত গৈ পাব লাগিব গুটে ইনফৰমেশন তাত থাকিব ৰাইট ফৰ অল এক্সামস যি এক্সাম নহক এডমিটত দি দিয়ে গুটে ইনফৰমেশন খিনি Run to classes regularly হয় Monday, Wednesday, Friday 5 pm এই তিনটা দিনত 5 pm ত ক্লাস ৰেগুলাৰ হয় কেতিয়াবা টাইমটো মই আকপিস কৰিব পাৰো আৰু তেনেকা কৰিলে মই জনাই দিও টেলিগ্ৰাম গ্ৰুপত আপডেট দি দিয়া যায় ইউটিউবতো দেখাই দিয়া টাইমটো কেইটাত আহি আছে ক্লাসটো but generally Monday, Wednesday, Friday 5 pm is the time yes इसका आंसर बताओ सभी लोग क्या होगा beset पल्लवी going for C बाकी साहिल top foremost সি বিসেট বুলি যেতিয়া কোৱা হয় ন তাৰ মানে এইটো শব্দ জেনাৰেলি বুজোৱা হয় ফৰ ডিফিকাল্টিজ মনত ৰাখিব হা এসোসিয়েটেড উইথ ডিফিকাল্টিজ তাৰ মানে কি বুজাইছো এটো কেনেকে সেন্টেন্সত ইউজ হয় হেতু বুজক হা এই ওয়াৰ্ডটো his path was beset with
ডেঞ্জাৰ্ছ এনেকৈ যদি কৈছোঁ তাৰমানে কি বুজালো তেওঁ যোনটো পথ লৈছে জীৱনত সেইটো বিপদেৰে ভৰপূৰ beset with dangers তাৰমানে ডেঞ্জাৰ থকাটো এটা ডিফিকাল্টি এটা আহিল ন আপোনাৰ যদি সম্মুখত যোনটো বাটত পৰি আছে যোনটো বাটেৰে আপুনি যাব সেই বাটটোত যদি বিপদ আছে সেইটো আপোনাৰ কাৰণে এটা অসুবিধা হ'ল ডিফিকাল্টি এটা হ'ল সো beset wordটো আমি জেনাৰেলি এনেকৈ ইউজ কৰো কিবা ডিফিকাল্টি এটা প্ৰেজেন্স এটা বুজাবলৈ his path was beset with difficulties ঠিক আছে সো দিগদাৰি অসুবিধা বাধা বিঘিনি এইবিলাক বুজাবলৈ আমি beset wordটো ইউজ কৰো আৰু তাৰ মানে আমি ইয়াৰে সমাৰ্থক শব্দ এটা ক'বলৈ হলে এনেকৈ বাধা বিঘিনি থকা শব্দ এটাই ক'ব লাগিব সো আপুনি এটা বস্তু ভাবি চাওক ইয়াতে এইকেইটা ৱৰ্ডছৰ ভিতৰত এইকেইটাটো আপোনালোক সকলোৱে জানে মোৰ বিশ্বাস হেতু যে আপোনালোকে এইকেইটা ৱৰ্ড সবে জানিব ইটো নাজানিব পাৰে ৰাইট বাট এইটো নাজানিব পাৰে হেক্টৰ ৱৰ্ডটো নাজানিব পাৰে বাট ইউ নো দিজ আৰ দ্য ৱৰ্ডছ ডেকৰেট মানে জানে কিবা এটা বস্তু সজোৱা এষ্টাব্লিছ মানে কিবা এটা বস্তু স্থাপন কৰা সাসপেক্ট মানে আপুনি কাৰবাক সাসপেক্ট কৰিছে মানে কি সন্দেহ কৰিছে সো বা যোন সন্দেহযুক্ত ব্যক্তি তেখেতক আমি সাসপেক্ট বুলি কওঁ সো এইকেইটা ৱৰ্ডছৰ মিনিং কেইটাটো জানে এই গোটেইকেইটা ৱৰ্ডছৰ ভিতৰত কৰবাত বাধা বিঘিনি কথা আহিছে নেকি নাই অহা ৰাইট মানুহ এজনক আমি যদি সন্দেহ কৰো সন্দেহৰ কথা আহিছে বাধাৰ কথা আহা নাই তেতিয়া সাসপেক্ট কৰা বুলি কওঁ কিবা এটা বস্তু স্থাপন কৰিলে এষ্টাব্লিছ কৰা বুলি কওঁ তাতে বাধা বিঘিনি কথা আহা নাই ডেকৰেট কৰা সজোৱা তাতে একো বাধা বিঘিনি কথা আহা নাই সো যদি আপুনি এই ৱৰ্ডটোৰ মিনিংটো নাজানেও এইটোতো জানে ন যে এইকেইটা ৱৰ্ডছৰ মিনিংটো কোনোটো এইটোৰ লগত মিলা নাই ডিফিকাল্টিজৰ লগত মিলা নাই সো ইয়োৰ বেষ্ট বেট ইজ এক্সামত যদি আপুনি এডুকেটেড গেজ এটাও লগাবলগীয়া হয় আপুনি এইটোকে আনসাৰ ক'ব লাগিব হেক্টৰ এইকেইটাৰ লগতটো নিমিলে এইটো বস্তু সো হিয়াৰ দ্য আনসাৰ ইজ হেক্টৰ হেক্টৰ মানে কি হেক্টৰ কৰা মানে বাধা বিঘিনিৰ সৃষ্টি কৰা ঠিক আছে ক্লিয়াৰ বহুত ওল্ড স্কুল ইংলিছত ইউজ হৈছিলে এইবোৰ ৱৰ্ডছ আজিকালি ইমান ইউজ নহয় কিন্তু এক্সামত এনেকৈ সুধে উপায় নাই এতিয়া ঠিক আছে ওল্ড স্কুল নিউ স্কুল সব দি দিয়ে সো আমি এটো চাব নোৱাৰো যে স্যাৰ আজিকালিটো এনেকুৱা ৱৰ্ডছ ইমান ইউজ নহয় আমি ইউজ নকৰো বাট ইংলিছতটো আছে সো এক্সামত সুধিব পাৰে সমাৰ্থক শব্দ ফৰ দ্য ৱৰ্ড ডিউপ ঠিক আছে এটো অলপ ক্যাজুয়াল ইনফৰ্মেল ইংলিছত ইউজ কৰে ডিউপ তাৰ মানে কি ৰেঞ্চাৰ ট্ৰিক সিম্পলটন ড্ৰাগ কাৰবাক ডিউপ কৰা মানে কাৰবাক ঠগোৱা फिर हेरा फेरी देखा है ITUS इसकी टोपी उसके सर ड्यूप करने का बात चल रहा है ठीक है 21 दिन में पैसा डबल ठग खाए मरिब এটা মানে লিখা আছে লক্ষ্মী চিট ফান্ড বেসিক্যালি সো ডিউপ কৰাই আছে ঠগাই আছে মানুহক ঠিক আছে আৰু ঠগোৱা মানে কি আপোনাক কিবা এটা আপোনাৰ লগত খেল এটা খেলিলে ট্ৰিক কৰিলে আপোনাক সো देयरफॉर ইয়াতে সিনোনিমটো কিনো হ'ব the synonym will be trick ঠিক আছে বুজি পাইছে to dupe someone to trick someone all right next one stigma সমাৰ্থক শব্দ লাগে স্টিগমাৰ বাবে স্টিগমা শব্দটোৰ মিনিংটো কি আৰু কিহত ইউজ হয় এটো কেনেকুৱা সিচুৱেচনত ইউজ হয় স্টিগমা সি সমাজত এনেকুৱা বহুত স্টিগমা আছে ৰাইট সমাজত এনেকুৱা বিভিন্ন ধৰণৰ স্টিগমা আছে যোনবোৰ বস্তুক মানুহে জাস্ট বিকজ বস্তুটো চাগে বুজি নাপায় বা বস্তুৰ বিষয়ে বেছি একো ইনফৰমেশন নাই বা বস্তুটোৰ বিষয়ে নেজানে সো হেতু বস্তুক ঠাট্টা কৰে হেতু বস্তুক বেয়া চকুৰে চায় আগতে কি হৈছিল 2000s ত যেতিয়া গভৰ্ণমেণ্টে সোশ্যাল এডভাৰটাইজ কৰিবলগীয়া হৈছিল কিহৰ বাবে এইডছৰ বাবে যে যাৰ এইডছ আছে সেই মানুহকেজনক আপোনালোকে বেলেগকৈ ট্ৰিট নকৰিব সেই মানুহকেজনৰ লগত আপোনালোকে খাব বহুতে সেই মানুহজনক বেলেগকে বহিব দি পেলাই আপোনালোকে বেলেগকে বহি সেই মানুহজনক আপোনালোকে অকলশৰীয়া ফিল নকৰাব মিছামিছি মানুহজনক তেনেকুৱা ফিল নকৰাব যে তেওঁৰ সমাজত কোনো স্থান নাই কাৰণ এইডছটো এটা এনেকুৱা বেমাৰ নহয় যোনটো আপোনাৰ একেলগে খাব বহিলে বিয়পি যায় সেইবিলাক বুজাবলগীয়া হৈছিল কিয় গভৰ্ণমেণ্টে পইচা খৰচ কৰি সোশ্যাল এডভাৰটাইজ কৰি এনেকুৱা মেছেজ এটা কিয় স্প্ৰেড কৰাবলগীয়া হৈছিল তাৰ মানে সমাজত এনেকুৱা হৈ গৈছিল যে এইডছ থকা ব্যক্তিক মানুহে ষ্টিগমেটাইজ কৰে মানে কি তাৰ মানে হেতু বস্তু বেয়া চকুৰে চায় আৰু সেই হিচাপতে সেই মানুহকেজনক বেয়া ট্ৰিট কৰে বুজি পাইছে সো স্টিগমা বুলি যেতিয়া কয় তাৰ মানে এটা দাগ এটা লগাৰ নিচিনা মানুহে এনেকে ট্ৰিট কৰিছে এটা দাগ লাগিছে কাপোৰত দাগ লাগিলে যেনে হেতু ঘহি মুহাৰি আঁতৰাব ট্ৰাই কৰে কিবা এটা হেনেকুৱা সমাজত কিবা এটা বস্তু তেনেকে বুলি আঁতৰাই দিব ট্ৰাই কৰিছে এই বস্তুটোক মানে দূৰ কৰি দিব ট্ৰাই কৰিছে এটোক স্টিগমেটাইজ কৰিছে সো স্টিগমা বুলি যেতিয়া কোৱা হয় কিবা এটা বস্তু স্টিগমা এটা লগা বুলি যেতিয়া কোৱা হয় এটা দাগ লাগি যোৱা বুলি বুজোৱা হয় সেই মানুহকেজনক কেনেকা ফিল হ'ব যেন তেওঁলোকৰ গাত এটা দাগ লাগি গৈছে আন মানুহে তেওঁলোকৰ ওচৰত আহিব নিবিচাৰে স্টিগমা এটা লগাৰ নিচিনা ফিল কৰিব নাই দাগ এটা লগা ফিল কৰিব নাই সো স্টিগমা ৱৰ্ডটোৰ মিনিংটো হৈছে দাগ ষ্টেইন বুজি পাইছে ক্লিয়াৰ আন্ডাৰস্টুড ঠিক আছে yes sahil stain বুলি যেটা কো ব্লট বুলি কব কিন্তু এটা বস্তু মনত ৰাখিব stain আৰু ব্লট শব্দটোৰ মাজত এটা স্মল ডিফাৰেন্স এটা আছে stain টো হৈছে দাগ আৰু ব্লট টো এটা এনেকুৱা বস্তু যোনটো অলপ স্প্ৰেড হৈ যায় ঠিক আছে stain
আপুনি খুচকাই থাকোতে এই যে টাইডৰ এডভাৰটাইজ যে দেখে সৰু বাচ্চা এটো যে গৈ পেলাই কিবা ফুটবল খেলি দাগ লগাই আহে গোটে কাপোৰত বুকা যেতিয়া লাগিছে ঠিক আছে বুকা লাগিলে জেনেৰেলি অলপ দাগ লাগি যায় নেকি অলপমান জায়গাত এটা দাগ লাগি গল কিন্তু যদি সিয়াহি এটোপাল পৰিছে কাপোৰত বগা কাপোৰত তেতিয়া ভাবি চাওক সিয়াহি পৰাৰ লগে লগে কি হয় অলপমান পৰে কিন্তু হি লাহে লাহে স্প্ৰেড হ'ব ধৰে এনেকে এইটো ব্লট বুলি কয় ইংকৰ ক্ষেত্ৰত সেইকাৰণে ইংক ব্লট বুলি কয় ইংক ষ্টেইন বুলি নকয় জেনেৰেলি বুজি পাইছে দ্যাটস দ্য স্লাইট ডিফাৰেন্স বিটুইন ষ্টেইন এণ্ড ব্লট আপুনি ওয়াৰ্ডটো কোৱাই মই একেলগে হেতু ডিসক্ৰাইব কৰি দিছো ঠিক আছে বাট yes they are synonyms no doubt ঠিক আছে পুষ্কৰ আপোনাৰ এক্সাম সেন্টাৰ আপোনাৰ কোড পৰিছে আৰু আপুনি পিছত গৈ কোড পোস্টেড হয় হেতুৰ লগত একো তেনেকুৱা লিংক নাই ঠিক আছে এক্সাম সেন্টাৰটো জাস্ট এক্সামৰ কাৰণে হেতু আপোনাৰ পিছত গৈ চাকৰিটোৰ কাৰণে হেতুৰ লগত একো কথা নাই বুজি পাইছে না চাকৰি পোস্টিং হলে আপোনাক জিয়ে জব নহওক কিয় পোস্টিং হলে আপোনাক ডিস্ট্ৰিক্ট যদি বেলেগ বেলেগ ডিস্ট্ৰিক্টত দিয়া চাকৰিয়ে হয় যিকোনো ডিস্ট্ৰিক্টত দিব পাৰে ঠিক আছে হেতু আপোনাৰ এক্সাম সেন্টাৰ ডিস্ট্ৰিক্ট লৈ কথা নাই exam center district is just for the purpose of the exam itself nothing else nothing more nothing less concede বিপৰীত অৰ্থক শব্দ concede কৰা তাৰে opposite word টো লাগে sit withstand dismiss elaborate চাওক concede কৰি দিয়া মানে এক ধৰণে retreat কৰা retreat শব্দটোৰ মিনিংটো কি তাৰ মানে আপুনি কাৰবাৰ লগত বোলে কাজিয়া লাগিব গৈছে হা আপোনাৰ বোলে ভাইটিক কোনবাই দম দিছে আপুনি বোলে গৈছে তাৰ পিছত ওই মোৰ ভাইটিক কোনে দম দিছে পিটিম তাক কাজি তাৰপিছত আপুনি গৈছে বোলে সেই জায়গাত লাগে যত আপোনাক ভাইটিক দম দিছিলে কোনোবাই তাৰপিছত গৈ পেলাই তাতে চিঞৰ বাখৰ লগাইছে বোলে ওই ওলাই কোনে মোৰ ভাইটিক হাত লগাইছিলে আপুনি পুৰা মাৰিম বুলি কৈছে তাৰ সন্মুখৰ পৰা বোলে 6.5 ফুটৰ প্ৰকাণ্ড মানুহ এটা ওলাই আহিছে বোলে দেখিয়ে লাগে মানে জিমত গৈ পাৱাৰ লিফটিং কৰে চাগে ঠিক আছে হাতত দা এখন লৈ পেলাই ওলাই আহিছে বোলে আপুনি কি কৰিব হেতু টাইমত আপুনি যদি হেতু টাইমত লাগিম বুলিয়ে যায় অলপ তো গন্ডগোল হ'ব ন কেছটো সো আপুনি কি কৰিব আপুনি হেতু টাইমত বেষ্ট কাম এটোৱে যে অলপ দেৰি কাৰণে ৰিট্ৰিট কৰক ঠিক আছে আতৰিয়া হক তাৰ পৰা সো দ্যাট ইজ দ্য মিনিং অফ ৰিট্ৰিট ঠিক আছে হে 6.5 ফুটৰ দাখন হাতত লৈ আহে মানুহৰ লগত যদি কাজিয়া লাগিব যায় আপোনাৰ সাকি বিপদৰে হ'ব সো ইউ ৰিট্ৰিট দ্যাটস দ্য স্মাৰ্ট থিং টু ডু হে না হেতু কনসিড কৰা বুলি কয় তাৰ মানে ৰিট্ৰিট শব্দটোৰ মিনিংটো এতিয়া হে 6.5 ফুটৰ দা লৈ থকা মানুহ এজন মনত কৰি পেলাই মনত আহি থক concede করা retreat করা বা back off করা to back off ঠিক আছে ক্লিয়ার এতিয়া ইয়াৰ অপোজিট ওয়ার্ড টু কি হ'ব যে আপুনি বোলে হে মানুহজনক দেখা পায়ো আপুনি বোলে দেখা যাওক উখ পাখ হয়হে দেখাতে ডাঙৰ যেন লাগিছে তাকে মই কিবা এটা কৰিব পাৰিমে হি কিবা এটা উল্টাই কলেও মই আতৰি যোৱাত নাই মই দেখাম যে মই ভয় খোৱা নাই সো আপুনি কি কৰিছে তেতিয়া হেতু টাইমত আপুনি ৰিট্ৰিট কৰা নাই আপুনি থিয় দিছে তাতে যে নাই জি নহক কিয় মই আতে থিয় দিম মই লাগিয়ে যাম so you are withstanding you are not getting intimidated you are not retreating you are withstanding ঠিক আছে clear understood the army withstood the attack army attack কৰিছিলে বলে বেলেগ army but they withstood the attack তাৰ মানে কি তাৰ মানে তিহতে ৰিট্ৰিট কৰিব লগিয়া হোৱা নাই তিহতে পলাই হোৱা নাই তিহতে ফেস কৰিছে head on ঠিক আছে তেতিয়া withstand কৰা বুলি কয় vintage এটো ওয়ার্ডটো তো জানে this is a simple word vintage মানে কি পুৰণি বস্তু যোনটোৰ ভ্যালু আছে vintage watch vintage gramophone vintage telephone vintage typewriters আজিকালি আপোনালোকে দেখা পাই চাগে সোশ্যাল মিডিয়া আপোনালোকৰ পুৰণি টাইপৰাইটাৰ্স বিলাক আজিকালি আকৌ নতুনকৈ সেল কৰা হৈছে জাস্ট সজাবলে মানুহে কিনি আছে কিয় বিকজ হেতু পুৰণি বস্তু হয় আজিৰ দিনত চাগে হেতু অবসলিট হৈ গৈছে অবসলিট মানে কি অবসলিট মানে হেতু বস্তু একো ইউজ নাই আৰু it is no longer in use PCOs are obsolete আজিৰ দিনত আপুনি PCO বিচাৰি নাপায় কটো চহৰত আহিলে বা টাউনত গলে PCO নোহোৱা হৈ গল কিয় সবৰে হাতে হাতে ফোন PCO থাকি কি হ'ব so PCOs have become obsolete fax machine আজিকালি প্ৰায় নাপায় কটো fax machine নোহোৱা হৈ গল মেইলৰে সব কাম হৈ যায় right CD players are slowly becoming obsolete CD players নাপায় আজিকালি নতুন ল্যাপটপ বিলাকতো আপোনাৰ CD ড্ৰাইভটো নাথাকে কাৰণ CDs ইউজে নকৰে মানুহে জি লাগে সব অনলাইন স্ট্ৰিম কৰি লব গানে হক মুভিয়ে হক সো অবসলিট হৈ গৈছাব ধৰিছে তাৰ মানে যোনটো বস্তু পুৰণি হৈ যায় হি অবসলিট হৈ গৈ থাকে লাহে লাহে কিন্তু তাৰ মাজত কিছুমান বস্তু এনেকুৱা থাকি যায় হি অবসলিট হৈছে ঠিকই তাৰ একো প্ৰ্যাকটিক্যাল ইউজ নাই আজিৰ দিনত কিন্তু তাৰ ভ্যালু এটা থাকি গল কিবা এটা সেন্টিমেন্টাল ভ্যালু বা মানুহে হেতু কালেক্ট কৰি ভাল পায় হেতুক আমি ভিন্টেজ বুলি কওঁ ভিন্টেজ গাড়ী হ'ব পাৰে ভিন্টেজ ঘড়ী হ'ব পাৰে ক্লিয়াৰ
সো ভিন্টেজ বুলি ক'লে অন্য এটা শব্দ আমি এটাও ক'ব something which is classic তাৰমানে এইটো এটা টাইমত ই বহুত ইউজ কৰিছিলে মানুহে বা এটা টাইমত বহুত ভ্যালু আছিলে বহুত ডিমান্ড আছিলে ইয়াৰ তাৰপিছত ডিমান্ড নোহোৱা গ'ল কাৰণ কিবা নতুন মডাৰ্ণ বস্তু আহি গ'ল কিন্তু এই বস্তুটো দেখাত ধুনীয়া বা এই বস্তুটো এটা নষ্টালজিক এলিমেন্ট এটা আছে যোনটো বস্তু সাগে মানুহে চাই দেখি নিজৰ চাইল্ডহুড মনত কৰিব পাৰে সো হেতু কিবা এটা মানে সেন্টিমেন্টাল ভ্যালু আছে সো ইটস আ ক্লাসিক আৰু অন্য এটা শব্দ ইটস ভিন্টেজ ক্লিয়াৰ এটা বস্তু মন ৰাখিব আপুনি সাপোজ গাড়ী এখন দেখা পাইছে হা পুৰণি গাড়ী এখন ঠিক আছে পুৰণি এম্বাসেডৰ এখন দেখা পাইছে ইটস আপুনি এনেকৈ ক'ব পাৰে ইটস আ ক্লাসিক যেহেতু এখন গাড়ীৰ কথা পাতি আছে ইটস আ ক্লাসিক বুলি ক'ব পাৰে আৰু নহলে ইটস ভিন্টেজ বুলি ক'ব পাৰে কিন্তু এটা বস্তু মন ৰাখিব ইটস আ ভিন্টেজ বুলি নকও ইয়াতে আ লিখা নাই লিখিব পাৰিব যদি আপুনি এনেকৈ ক'ব খোজে ইটস আ ভিন্টেজ কাৰ তাৰমানে আ টু কিহৰ কাৰণে লিখিলো এই কাৰৰ কাৰণে লিখিছো এখন গাড়ী বুজাবলৈ ভিন্টেজৰ লগত কিন্তু আমি আ বুলি নিলিখো কিন্তু ক্লাসিকৰ লগত আ বুলি লিখিব পাৰি ইটস আ ক্লাসিক ঠিক আছে কিন্তু ইটস ভিন্টেজ এনেকৈ ক'বলৈ এই ডিফাৰেন্স কেটা মনত ৰাখিব ইংৰাজীত কওঁতে কথাটো প্লেকেট এই শব্দটো আপোনালোকে জানিব লাগে প্ৰিভিয়াস ক্লাছত পঢ়াইছিলো তাকে চাইছো মনত আছে না আপোনালোকৰ প্লেকেট শব্দটো কক মই নকয় কৈ এইটো yes period error কথা আহিব সাহিল vintage era vintage period তেনেকৈ কও যদি আমি ৰাইট yes নিখিল old কব পাৰি yes old তো হবই ডেফিনেটলি আৰু লগতে এক বহুতেই পুৰণি হৈ গলে এনশিয়েন্ট হ'ব একদম পুৰণি বুলে তেতিয়া এনশিয়েন্ট কম আৰু ৰেট্ৰস্পেক্ট কৰা মানে কি পুৰণি দিনৰ কথা ভাবি চোৱা ইন ৰেট্ৰস্পেক্ট হেনেকৈ কয় কেতিয়াবা ইন ৰেট্ৰস্পেক্ট এটো চাও নিখিল এটা ৱৰ্ড কৈছে ৰেট্ৰস্পেক্ট আপোনালোকে নিজৰ আইডিয়াজ বিলাক ক'ব সো তেতিয়া মই হেতুটো সাগে আপোনালোকক হেতু কেনেকৈ ইউজ কৰে বা হেতুৰ বিষয় কিবা এটা কৈ দিব পাৰিম যাতে আপোনালোকেও হেতু আৰু ইন ডেপথত শিকি থব পাৰে আপোনাৰ ডেপথটো বঢ়াওক তাৰমানে লাৰ্নিংৰ ৰাইট ইন ৰেট্ৰস্পেক্ট বা ইন হাইণ্ডসাইট বুলি কয় এনেকৈ ঠিক আছে এই ৱৰ্ড কেটা শিকি থৈ দিব যদি নাজানে জানে যদি তো ভাল ৰেট্ৰস্পেক্ট ইন ৰেট্ৰস্পেক্ট I should have studied more এনেকৈ যদি কৈছো in retrospect I should have studied more exam এটা দি আহিছে বুলে exam এটা দি হোৱাৰ পিছত আপুনি গম পাইছে যে examটো অলপ যদি আৰু পঢ়ি দিলে হেতেন আপুনি সাগে সেই examটো ভাল কৰিলে হেতেন সো আপুনি কৈছে in retrospect এটা যদি মই ভাবি চাও পিছৰ দিন কেটাৰ আগৰ দিন কেটাৰ কথা তাৰ মানে examৰ আগৰ দিন কেটাত মই কি কৰি আছিলো হেকেটা যদি মই আৰু অলপ পঢ়িলো হেতেন মোৰ examটো ভাল হ'ল হেতেন তাৰ মানে in retrospect এতিয়া ভাবি চালে মোৰ লাগিছে যে মই আৰু অলপ পঢ়িব লাগিছে বুজি পাইছে in retrospect মানে retro wordটো মিনিংটো হৈছে in the past তাৰমানে পাষ্টৰ কথাটো যদি মই ভাবি চাও ৰেট্ৰো পার্সপেক্টিভ এটা যদি ল বুজি পাইছে হাইণ্ডসাইট কুকুৰ মেকুৰীৰ ক্ষেত্ৰত ফোৰ লেগস এণ্ড হাইণ্ড লেগস বুলি কনে নাই আগৰ ঠেং দুখন পিছৰ ঠেং দুখন হাইণ্ড মানে কি দ্য বেক ৰাইট তাৰমানে পিছুৱাই গৈ যদি অলপ ভাবি চাও পিছৰ বস্তুটো যদি অলপ পিছৰ তাৰমানে আগৰ বস্তুখিনি অসমীয়াত ক'বলৈ গ'লে আগৰ বস্তুখিনি যদি অলপ দৃষ্টি দিও হাইণ্ডসাইটত যদি ভাবি চাও বস্তুটো আগতে কি কৰি থৈ আহিলো সেইখিনি যদি ভাবি চাও তেতিয়া মোৰ কথাটো হ'ল যে আই শুড হেভ ষ্টাডিড মোৰ So এই দুটা বস্তু ইউজ কৰে ইন ৰেট্ৰস্পেক্ট বা ইন হাইণ্ডসাইট ইন্টাৰচেঞ্জেবলি ইউজ হয় এটা আৰু অলপ ক্যাজুৱেল ইংলিশত এনেকৈ কয় কাম টু থিংক অফ ইট এতিয়া যদি মই ভাবি চাও এইটো বিষয় আই শুড হেভ ষ্টাডিড মোৰ এনেকৈও কয় ঠিক আছে কাম টু থিংক অফ ইট আই শুড হেভ ষ্টাডিড মোৰ বিপৰীত শব্দ প্লেকেটৰ বাবে প্লেকেট কৰা মানে মানুহজনক খং উঠিছে আপুনি শান্ত কৰাইছে মানুহ এজন দুখত কান্দি আছে আপুনি তেখেতক শান্ত কৰাইছে বুজাইছে সেইটো প্লেকেট কৰা বুলি কয় আন এটা ৱৰ্ড কৈছিলো কি কৈছিলো আন এটা ৱৰ্ড শিকাইছিলো এইটো কাৰণে এলে টু এলে সামওয়ানস ফিয়াৰ্স কাৰোবাৰ ভয় লাগি আছে টেনশন হৈ আছে আপুনি টেনশনটো কমাইছে কিবা এটা কৈ পেলাই এলে কৰিছে মানুহজনৰ ভয়খিনি অপোজিট ৱৰ্ড সুধিছে এতিয়া আজি কোৱেশ্চনটো এইটো কাৰণে বেলেগ ইয়াতে অপোজিট ৱৰ্ড সুধিছে সো অপোজিট ৱৰ্ড কি হ'ব মানুহ এজন যদি খঙত থাকোতে আপুনি শান্ত কৰাইছে হেতু প্লেকেট কৰা বুলি কও শান্ত মানুহ এজনক যদি খং উঠাই দিয়ে হেতু ইয়াৰ বিপৰীত বুলি কম সো শান্ত মানুহ এজনক খং উঠাই দিয়ে মানে কি আপুনি মানুহজনক খং উঠুৱাই লৈছে এনৰেজ কৰাই লৈছে মানুহজনক বুজি পাইছে তা খং নাছিল চাগে খং উঠা নাছিল আপুনি খং উঠুৱাই লৈছে তেতিয়া ইয়াৰ বিপৰীত শব্দ হৈ যাব ইয়াৰ মিনিংটো যি তাৰ একদম অপোজিটটো হৈ যাব এইটো ক্লিয়াৰ ঠিকে এইটো চাওক চুজ দ্য কাৰেক্ট সিনোনিম কৰ্নাৰ CORNER কৰ্নাৰ কৰ্নাৰ মানে এটাটো হ'ল এইটোক আমি কৰ্নাৰ বুলি কওঁ নহয় জানো দিস ইজ আ কৰ্নাৰ এটা ৰুম এটাৰ দুখন ওয়াল যদি আছে য'ত লগ পায় তাতে সেইখিনিক আমি এটা কোণা এটা বনিছে বুলি কওঁ কৰ্নাৰ বুলি কওঁ হেতু এটা মিনিং এটো বস্তুতে ভাবি চাওক এতিয়া টম এণ্ড জেৰিত যে টমে যে জেৰিক খেদে তাৰপিছত জেৰি ইফাল দৌৰি কেতিয়াবা কৰ্নাৰটো আহি পাইছে ইয়াতে থিয় দিয়ে আৰু তেতিয়া কি হয় টমে তাক ঘেৰি ধৰে
টমে ঘেৰাও কৰি ধৰে তাক এনেকে হাঁহিব ধৰে তাৰ ওপৰত এনেকে হাত দুখন এনেকে লৈ পেলাই ৰাইট সো তেতিয়া কি হয় জেৰি কেনট ৰান দিছ ৱে জেৰি কেনট ৰান দিছ ৱে কাৰণ টমে ইপিনে গলেও ধৰি ল'ব ইপিনে গলেও ধৰি ল'ব তাক কি কৰিলে তাক কোনা এটাত ফসাই ললে তাৰমানে তাক কৰ্নাৰ কৰি ল'লে সো কৰ্নাৰ কৰি লোৱা মানে কি টু কৰ্নাৰ সামওয়ান অৰ টু হেভ সামওয়ান কৰ্নাৰ্ড তাৰমানে আপুনি মানুহজনক ফসাই ল'লে ট্ৰেপ কৰি ল'লে সি কোনো পিনে পলাব নোৱাৰে এতিয়া বুজি পাইছে সো কৰ্নাৰৰ আন এটা মিনিং হৈছে কাৰবাক ট্ৰেপ কৰি লোৱা সিনোনিম লাগে নে সিনোনিমে লাগে সো ইয়েস বি ট্ৰেপ ইজ দ্য কাৰেক্ট আনসাৰ বুজি পাইছে এই মিনিংটো মনত ৰাখিব যে টম এণ্ড জেৰি এক্সাম্পলটো যে দিছো দ্যাট উইল হেল্প ইউ ৰিমেম্বাৰ দ্য ৱৰ্ড টু কৰ্নাৰ সামওয়ান ওকে ঠিক আছে এইটো চাই লওক বিপৰীত শব্দ এটা লাগে ফৰ দ্য ৱৰ্ড পপুলাৰ পপুলাৰ মানে কি জনপ্ৰিয় ঠিক আছে পপ মিউজিক বুলি যে কয় পপ কালচাৰ বুলি যে কয় পপ মানে কি পপুলাৰ ৱৰ্ডটো প্ৰাইছে যোনটো বস্তু জনপ্ৰিয় হৈ গৈছে তাৰমানে ঠিক আছে লট অফ পিপল want to listen to that music a lot of people want to watch that movie so pop culture movie এখন বা pop music হেনেকে কোৱা হয় so popular যোনটো বস্তু হয় এটো জনপ্ৰিয় হয় বিপৰীত এটা বস্তুটো চাওক পপুলাৰ যদি হয় এটা বস্তু জনপ্ৰিয় তাৰ মানে বহুত মানুহে ৰাইজে সবে হেতু শুনিছে দেখিছে জানিছে কমন হৈ গৈছে বস্তুটো তাৰ মানে যোনটো বস্তু মানুহে দেখায় নাই যোনটো বস্তু মানুহে গমে পোৱা নাই হেতুৰ বিষয় হেতু কি হৈছে হেতু কমন হৈ পৰা নাই ঠিক আছে আজি জুবিনদাৰ গান জুবিনদাৰ যেতিয়া গান গাইছে সবে শুনিছো আমি পাপনদাৰ যেতিয়া গান গাইছে সবে শুনিছো আমি সো देयर songs are common বাট কোনবা এজন বলে আপোনাৰ ঘৰ ওচৰত বলে কোনবা এজন মিউজিশিয়ান আছে তেওঁ খুব ভাল গান বনাইছে কিন্তু হেতু অকল আপুনি শুনিব পাইছে কাৰণ আপুনি সেই ঘৰ তেওঁ ঘৰ ওচৰত থাকে তেওঁ ঘৰৰ কাষত থাকে কিন্তু তেওঁ গান বেলেগ কোনো শুনা নাই এতিয়ালে সো সেই সিঙ্গাৰজনৰ গানবোৰ আনকমন হৈছে এতিয়াও মানে পপুলাৰ হৈ যোৱা নাই মানুহে গম পোৱা হোৱা নাই হেতু বিষয় কমন নলেজ হৈ যোৱা নাই হেতু সবৰ তাত নাই আপুনি কিন্তু শুনিব পাইছে সো আপুনি আনকমন বস্তু এটা এক্সপেৰিয়েন্স কৰিব পাইছে ৰাইট সো B. Uncommon will be the correct answer here. Yes, antonym. বুজি পাইছে? Synonym বুলি যদি সলভ কৰি যায় ভুল হৈ যাব। Okay? 21 নম্বৰটো চাও haggle. H-A-G-G-L-E. haggle বুলি নপঢ়িব আৰু এইটো। Right? haggle বুলি কয় এইটো। ঠিক আছে? নহলে কি বেলেগে মিনিং ওলাই যাব। So haggle বুলি যদি কৈছোৱে সমাৰ্থক শব্দ tired, climb, decrease, bargain কি হবে सिनोनिम लगे बी केयरफुल इसको अच्छे से देखो क्या क्या बोल रहे हैं सिनोनिम बोल रहे हैं कि क्या एंटोनिम बोल रहे हैं क्या नहीं बोल रहे सिनोनिम बोल रहे हैं ना तो हैगल का मीनिंग क्या होगा हैगल माने যোনটো সাগে আপুনি যদি ছোৱালী মানুহ হয় আপুনি কৰাত খুব ভাল হ'ব পাৰে 90% চান্স আছে আৰু যদি আপুনি লৰা মানুহ হয় সাগে আপোনাৰ স্কিলটো এটলিষ্ট ছোৱালী মানুহৰ সমান নাই সাগে generally speaking not to classify the genders here so see haggle মানে এটো বুজায় দৰদাম কৰা ঠিক আছে দৰদাম কৰিব পৰা মই যি দেখিছো মোৰ এক্সপেৰিয়েন্সৰ পৰা এটো মই জেনাৰেলাইজ কৰি ক'ব জানে মোৰ এক্সপেৰিয়েন্সৰ পৰা মই দেখিছো 90% of the time women are very good at this and men are not so good at this right so haggle বুলি যেতিয়া কোৱা হয় তাৰ মানে দৰদাম কৰা আৰু দোকানী বিলাকেও কিবা ছোৱালী মানুহ প্ৰেফাৰ কৰে মই দেখিছো এটো নহবও পাৰে বাট মই যিমান দূৰ দেখিব পাইছো দোকানীবোৰ ছোৱালী মানুহে দৰদাম কৰিলে প্ৰেফাৰ কৰে মই যদি গৈ পেলাই এটা দোকানী এজনক কওঁ যে দাদা এটো এই চুলাটো লৈছো এটো মই 500 টকা নিদিও এটো মই 400 হে দিম দিউ নিদিউকে থাকিব ছোৱালী মানুহে গৰাকী গৈ পেলাই যদি কয় যে এটো 500 টকা বুলি কৈছে দোকানটোৱে ছোৱালী মানুহজনী কৈছে 200 টকা দিম ছোৱালী মানুহ যদি 200 টকা দিম বুলি কয় তাৰছত নলও বুলি গুচি যাব ধৰে থিম পিছনৰ পৰা মাতিব এই বাইদেউ হ'ব দিয়ক 250 এটা দিব আহক ৰাইট সো নাজানো এটো কিয় হয় what's the psychology there but basically haggling is দৰদাম কৰা বা ইংৰাজীত অন্য এটা শব্দ কি বাৰ্গেইন কৰা মই বহুত কমে দেখিছো কোনবা দোকানীয়ে লৰা মানুহ এজনক মাতিছে আকৌ এবাৰ এই হ'ব দাদা আহক দিয়ক ইমানত দিম বহুত কম হয় হয় নোহোৱা নহয় ৰেয়াৰলি হয় ছোৱালী মানুহৰ ক্ষেত্ৰত কিন্তু বহুত কমনলি হোৱা দেখিছো এটো বস্তু মই what is the psychology মই শিকিব লাগিব এটো যে কিয় হয় এটো বস্তু ৰাইট কোনবাই যদি জানে মোক জনাব কিয় হয় এটো বিপৰীত শব্দ delude D.E.L.L.U.D.E delude drought clever enlighten enrage so antonym যদি লাগে delude বুলি যদি কৈছো এইগিটা ভিতৰত কোনটো কাৰেক্ট হ'ব delude মানে কি এই যে আপোনালোকে মাজতে যে সোশ্যাল মিডিয়াখন দেলুলু সলুলু কৰাই ৰাখিছিলে হেতুৱে হৈছে delude তাৰ মানে delusion মানে কি নোহোৱা বস্তু এটা হোৱা বুলি ভাবি বহি থকাটো ঠিক আছে নিজকে তাৰ মানে মুখ্য বনাই থকাৰ নিচিনা যে নহয় এটা বস্তু হয় বুলি নিজকে মনাই বহি আছে
ডিলিউড কৰাইছে নিজকে ইউ আৰ লিভিং ইন আ ডিলিউজন ঠিক আছে তাৰমানে ডিলিউড কৰোৱা মানে প্ৰেক্টিকেল ফেক্টছৰ পৰা অতৰাই আনি মানুহ এজনক ফুল ফেক্টছ বিশ্বাস কৰাই থোৱাটো হেতু নকৰি তাৰ বিপৰীতটো যদি কৰিবলৈ যাও তাৰমানে মানুহ এজনে যদি ফুল ফেক্টছ লৈ বহি আছে বা ইনফৰমেশন কাৰেক্ট ইনফৰমেশন নাই মানুহজনৰ হাতত আপুনি কাৰেক্ট ইনফৰমেশনটো দিয়াইছে তেওঁক ফেক্টটো দিয়াইছে তেওঁক শিকাইছে যে এইটো ভুল এইটোহে কাৰেক্ট আপুনি তেওঁক এনলাইটেন কৰোৱা হৈছে তাৰমানে the person is now enlightened বুদ্ধাই যে এনলাইটেনমেন্ট পাইছিলে তাৰমানে কি তাৰমানে পৃথিৱীত বেলেগ মানুহে নজনা বহুত বস্তু চাগে তেওঁ তাৰ পিছত নিজকে বিচাৰি পাই পেলাই বা কিবা এটা স্পিৰিচুৱেল পাৰ্ট এটা বিচাৰি পাই তেওঁ গম পোৱা হৈছিলে that now Buddha had the knowledge he was enlightened বুজি পাইছে ক্লেভাৰ নহব I understand কিয় ক্লেভাৰ ক'ব খুজিছে আপোনালোকে but see ক্লেভাৰ মানে চুকা যাৰ বুদ্ধি আছে বুদ্ধিয়ক মানুহ এজন ঠিক আছে ক্লেভাৰ মানুহ এজন but ইয়াতে ৱৰ্ডটো কি ডেলিউড কৰাটো এটা ভাৰ্ব হয় এটা এটা ক্ৰিয়া শব্দ কাৰবাক আপুনি ডেলিউড কৰাইছে তাৰমানে আপুনি তেওঁক ভুল ইনফৰমেশন দি পেলাই তেওঁক ভুল ইনফৰমেশনটো বিশ্বাস কৰোৱাই দিছে আপুনি তেওঁক তাৰমানে কাৰেক্ট ইনফৰমেশনৰ পৰা অতৰাই আনিলে ডিলিউট কৰাই দিলে মানুহজনক বুজি পাইছে এটা এটা ক্ৰিয়া ইয়াৰ বিপৰীত ক্ৰিয়াটো কি হ'ব মানুহজনক আপুনি এনলাইটেন কৰা যে মানুহজনে ভুল ধাৰণা এটা লৈ বহি আছে বোলে আপুনি কৈ কৈছে নহয় আপুনি যে এইটো ধাৰণা ৰাখিছে কিহৰ ভিত্তিত ৰাখিছে তেওঁ ক'লে যে মই এইটো দেখিছিলো এইটো পঢ়িছিলো তেতিয়া আপুনি ক'লে নহয় আপুনি যোনটোখন কিতাপ পঢ়িছিলে সেইখন কিতাপত পাব্লিকেশন এৰৰ এটা আছিলে এইটো চাওক তাৰ অথৰজনে কাৰেক্ট কৰি এখন লেটাৰ এখন লিখি পেলাই এইটো সবকে লিখি দিছে যে মই এইটো বস্তু লিখোতে ভুল হৈছিলে আসল ইনফৰমেশনটো এইটো হয় তেতিয়া কাৰেক্ট হৈ গ'ল ইনফৰমেশন সেই মানুহজনে ইনফৰমেশন বলে যে ও আচ্ছা মই ভুলকে পঢ়িছিলো তাৰমানে কাৰেক্ট ইনফৰমেশনটো এইটো হে সো আপুনি মানুহজনক ফুল ইনফৰমেশনৰ পৰা কাৰেক্ট ইনফৰমেশন লৈকে আনিলে আপোনাৰ ক্ৰিয়াটো কি আছিল আপুনি এনলাইটেন কৰালে মানুহজনক জনালে মানুহজনক কাৰেক্ট কথাটো বুজি পালে সো ক্লেভাৰ ৱৰ্ডটো ডাইৰেক্টলি ফিট নহয় ইয়াতে কাৰণ ক্লেভাৰ মানে বুদ্ধি থকা নথকা হেতু কথা ইয়াতে বুদ্ধি থকা নথকাৰ কথা কোৱাই নাই আমি ইয়াতে কাৰেক্ট ইনফৰমেশন থকা নথকাৰ কথা পাতি আছো ডিলিউড আৰু এনলাইটেনৰ মাজত সমাৰ্থক শব্দ ইম্পেল IMPEL ইম্পেল ইম্পেল শব্দটোৰ মিনিংটো হৈছে ষ্টুডেন্টস যেতিয়া জোৰ কৰা হয় কাৰবাক ঠিক আছে I was impelled to go to the party মোক ইমানে জোৰ কৰিলে লগৰ কেইটাই টানি মানে সুসৰাই বগৰাই লৈ গল হেতেন নহলে ঠিক আছে সো I was impelled to go to the party বা এনেকে মানে কৈছে কোনোবাই যে আপুনি নাহিলে খুব বেয়া পাম দে আপুনি আহিব লাগিব মোৰ মন নাছিল যাবলে কিন্তু ইমান যেতিয়া কৈছে এতিয়া মই কেনেকে নোযোৱাকে থাকো বেয়া পাই যাব মোক সো I was impelled so therefore impel মানে আপুনি ইচ্ছাৰে কাম এটা চাগে কৰা নাই আপুনি কোনবাই জোৰ দিয়া অনুভৱ কৰি কামটো কৰিবলগীয়া হৈছে you are doing it because you felt forced to do so বুজি পাইছে কথাটো এতিয়া সো forced to do something impelled to do something so force ৰ কথাটো আহি যায় ইয়াতে ঠিক আছে to force someone to do something to impel someone to do something the boss forced the employees to work overtime the boss impelled the workers to work overtime জোৰ কৰি পেলাই কৰালে তাৰমানে কামটো বুজি পাইছে block hinder discredit এইকেইটা words কি block মানে বাধা বিঘিনি ক্ৰিয়েট কৰা second meaning to hinder এই দুটা synonymous হয় these two are synonyms hinder কৰা মানে আপোনাৰ বাটত যদি কিবা এটা বস্তু hindrance এটা দিছে বাধা এটা সৃষ্টি কৰিছে ঠিক আছে আৰু discredit কৰা মানে কি discredit কৰি দিয়া মানে মানুহ এজনৰ ক্ৰেডিটটো অতৰাই দিয়ে যে এইজন মানুহ এইটো কাম কৰা নাইতো বা এই মানুহজনে এইটো কাম ইমান ভালকে নকৰেতো discredit কৰিলে আপুনি ঠিক আছে যোনটো বস্তু চাগে বেলেগে ভাবিছে যে এওঁই কৰিছে চাগে ভাল কামটো আপুনি গৈ ক্লেৰিফাই কৰি দিছে বা আপুনি গৈ তেওঁ ডাউন দেখাবলে কৰিছে যে নাই এই মানুহজনে নাজানে এইটো কাম এও নহয় তেতিয়া বাকি মানুহ কেজনৰ আগত কি কৰিলে আপুনি সেই মানুহজনক ডিসক্ৰেডিট কৰি দিলে ঠিক আছে নেক্সট ওয়ান 24 ডেনিগ্ৰেট বিপৰীতাৰ্থক শব্দ এটা লাগে ডেনিগ্ৰেটৰ বাবে ডেনিগ্ৰেট মানে কি এটো আজি পঢ়িছো আমি মনত আছে না আজি গুটেই কেইটা যে ওয়াৰ্ড চালো এতিয়া লাগে তাৰে ভিতৰত এই ওয়াৰ্ডটো আমি চাইছিলো কি হ'ব মনত আছে ৰিভিজন কোৱেশ্চন এটা কৰাইছো ক্লাছৰ মাজতে what is the correct answer what will be correct sir impeller synonym BCO দিয়া আছে ব্ল্যাক বুকত see impeller যেতিয়া আমি অপশনস দেখিম ফোর্স দিয়া আছে ব্লক দিয়া আছে হিন্ডাৰ দিয়া আছে আমি ব্লক হিন্ডাৰ কেনেকে কম ঠিক আছে কিতাপৰ পাব্লিকেশন এৰ থাকিব পাৰে হেতু বেলেগ কথা ব্ল্যাক বুকে হক কিবা বেলেগ বুকে আপোনালোকে ইউজ কৰক কিতাপত এৰ থাকিব পাৰে ঠিক আছে বাট যোনখন অবিধান মতে যোনটো মিনিং হ'ব শব্দটোৰ হেতুটো চেঞ্জ হৈ নাযায় কেতিয়াও ৰাইট of all the books যত words মিনিং থাকে which is the one that you can rely on the most the dictionary right so dictionary যেটা impeller meaning to আপুনি চাব আপুনি নিজে দেখিব যে impel বুলি যেটা কোৱা হয় to be impelled to do something to be forced to do something তাতে বাধা বিঘিনি সৃষ্টি কৰাৰ কথা নাই ঠিক আছে understand
denigrate বিপৰীত শব্দ মনত আছে নাই কি আছিল yes all of you going for D good এটো আজি চাইছো ন আমি denigrate ৰ মিনিং টো কি হয় disrespect কৰা demean কৰা devalue কৰা দেখাতা না এই সব লাষ্ট কোৱেশ্চন এটা দিছো আপোনালোকক আজিৰ কাৰণে নম্বৰ 25 imperial এই শব্দটোৰ আমাক কি লাগে সমাৰ্থক শব্দ এটা লাগে imperial কি হয় এটো মিনিং চাব imperial আপোনালোকে আমাৰ হিষ্ট্ৰি যদি পঢ়িছে তাতো পঢ়িছে imperial powers ৰ বিষয় সো imperial powers বুলি কলে কি বুজাইছে কিয় imperial বুলি কৈছিলে তেওঁলোকে নিজকে ৰাইট বা আমি কিয় imperial powers বুলি কৈছিলো আৰু এইকেইটা ওয়াৰ্ডৰ ভিতৰত কোনটো ওয়াৰ্ড ইয়াৰ লগত ৰিলেট হ'ব চাব ব্ৰেটি অপ্ৰেছিভ ৰিগল বিউটিফুল যদি বিচাৰিছে স্ক্ৰিনখন পজ কৰি চাই লব এটো ক্লাছটো ৰেকৰ্ড যদি চাই আছে স্ক্ৰিনশ্বট লৈ লব পাৰে এন্ড সলভ দিস লেট মি নো দা আনসাৰ ইন দা কমেন্টস অলৰাইট আপোনালোকৰ লগত মই এইকেদিনত আৰু বহুতো এনেকুৱা synonyms antonyms ডিসকাস কৰিম আপোনালোকে চাব পাৰিব ক্লাছেছত মই আপোনালোকৰ লগত synonyms antonyms আৰু অন্য বহুতো vocabulary বস্তু ডিসকাস কৰিম এইখন মই দেখাই দিছো এবাৰ এটা ফ্ল্যাশ এটা যাতে আপোনালোকে গম পায় যে what are all the things that we are going to discuss আজি 25 টা চাইছো আৰু 50 লৈকে তাৰ মানে 25 আৰু another 25 মই আপোনালোকৰ লগত in the coming classes discuss কৰিম ঠিক আছে this would be the most important মই একদম টপ প্ৰায়োৰিটি কেটা কৰাইছো আপোনালোকক ঠিক আছে সো by the time your exam comes আটাইতকৈ টপ প্ৰায়োৰিটি যোনখিনি বস্তু আপোনালোকে জানিব লাগে হেখিনি গুটেখিনি কভাৰ কৰাই দিম ঠিক আছে না আপোনালোকৰ ইয়াতে এটা দায়িত্ব এটা আছে ক্লাছটো খতম হৈছে বাট আপোনালোকে ক্লাছটো এৰিছো আগতে এই লাষ্ট কথা এটা শুনি লওক ভালকে এই বস্তুটো ইম্পৰ্টেন্ট হয় এটো মন দি যাওক আজি কি কৰালো 25 টা ওয়াৰ্ডস কৰালো 25 টা synonyms antonyms চালে আৰু গুটেই গিটা কোৱেশ্চনস অতে আপোনালোকে দেখিছে চাৰিটাকে অপচন আছে আৰু মই এটা বস্তু আপোনালোকে নোটিস কৰিছে যদি কোৱেশ্চনটোৰ আনসাৰটো এটো বুলি টিক কৰি দি নেক্সট কোৱেশ্চনলৈকে জুপিয়াই দিয়া নাই এটো কোৱেশ্চনৰ আনসাৰটো এটো আৰু বাকি তিনটা ওয়াৰ্ডছৰ মিনিংটো এটো হয় ডিসকাস কৰি দি আছো সো তাৰ মানে ফৰ এভৰি কোৱেশ্চন আপোনালোকে চাৰিটা শব্দ শিকি গৈ আছে ৰাইট we have discussed 25 questions 25 into 4 100 টা words actually as discuss হৈছে তাৰ মানে questions আমি 25 টা কৰিছো শব্দ আমি 100 টা ডিসকাস কৰা হৈছে বা 100 টা শব্দ শিকায় এটা opportunity পাইছে আপোনালোকে so understand this আপোনালোকে আজি 100 টা words consume কৰিছে এই ভিডিওটোত it's not easy to remember each and every word that we have discussed because the number is 100 it's not a small number so আপোনালোকৰ কামটো হল এইখিনি যে শিকিছে আজি এই 100 টা word এটো যাতে নেক্সট সপ্তাহৰ ভিতৰত পাহৰি না যায় এই নেক্সট উইকটোৰ ভিতৰতে টাইম উলিয়াই পেলাই অলপকে ৰিভাইজ কৰি ল'ব ঠিক আছে মেমৰাইজ কৰিবলৈ কি কৰিব ওয়াৰ্ডটো আপোনালোকে ডে টু ডে লাইফত কিবা এটা যদি বস্তু দেখিছে বা নিজৰ লাইফত কিবা এটা বস্তু এক্সপেৰিয়েন্স কৰিছে যত সেই ওয়াৰ্ডটো ইউজ কৰিব পৰা এটা স্কোপ আছে হেটোৰ লগত ৰিলেট কৰি ল'ব ঠিক আছে ডেনিগ্ৰেট আপুনি কেতিয়াবা বলে ৰাস্তাত কাজিয়া লগা দেখিছে দুজন মানুহক এজন মানুহক বহুত বেয়াকে গালি দি পেলাই সবৰে আগতে তেওঁ মানে লো ফিল কৰাইছে সেই মানুহজনে গালি দি পেলাই আনজন মানুহক ডেনিগ্ৰেট কৰিছে তো আপুনি সেই বস্তুটো মন ৰাখিব পাৰে যে দুজন মানুহে কাজিয়া লাগিছিল এজনে আনজন ডেনিগ্ৰেট কৰিছিল এনেকৈ ডে টু ডে লাইফত দেখা বস্তু কিছুমানৰ লগত ৰিলেট কৰি ওয়াৰ্ডছ বিলাক মনত ৰাখি যাওক আপোনাৰ মেমৰিটো থাকিব ওয়াৰ্ডছ বিলাকৰ ৰাইট সো keep this in mind associate the words with day to day activities so that you can link them with familiarity and remember them and have a systematic revision process এক সপ্তাহৰ মূৰত এবাৰ ৰিভিজন আকৌ এক সপ্তাহৰ মূৰত আকৌ এবাৰ ৰিভিজন যাতে by the time your exam comes এনেকুৱা হৈছে আজি 100 টা শব্দ শিকিলে বাট এক্সামলৈকে ইয়াৰে 10 টাহে মনত আছে এক্সামলৈকে গুটেই 100 টা মনত ৰাখিব পাৰিলে ভাল ওকে কাৰণ আমি ইয়াৰ ওপৰত আৰু এড কৰিম নেক্সট যেটা আমি আৰু আপকামিং ক্লাছ কৰাম আপোনালোকক ইয়াৰ ওপৰত আৰু এড কৰোৱা হ'ব বস্তু সো এইখিনি মনত নাথাকিলে আৰু নতুন বস্তু দি গৈ থাকিলে কি লাভ হ'ব ক্লিয়াৰ সো কিপ দিস থিং ইন মাইন্ড আজি ক্লাছটো ইয়াত এন্ড কৰিছো আপোনালোকক মই দুটা বস্তু কৈ দিছো ইয়াতে y577 কোডটো আছে যদি আপোনালোকে কোৰ্সেছ জয়েন কৰিব খুজিছে আদা 24/7 ৰ এপটোৰ লিংকটো ভিডিওৰ তলত ডেসক্ৰিপচন বক্সত দিয়া আছে আপোনালোকে কোৰ্স জয়েন কৰিব পাৰে আৰু কোৰ্স জয়েন কৰিলে y577 কোডটো ইউজ কৰি দিব এপ্লাই কোড কৰি দিব যাতে আপোনালোকে এক্সট্ৰা একো পে কৰিব লগিয়া নহয় আৰু কিবা যদি অফাৰস পালি থাকে কোৰ্সৰ লগতে কিবা আৰু এক্সট্ৰা আপোনাক মেটেৰিয়েল দি আছে বা কিবা তেনেকা অফাৰ যদি কেতিয়াবা থাকে কোডটো এপ্লাই কৰিলে হে অফাৰস বিলাক এভেইল কৰিব পাৰি সো কোডটো লিখি ৰাখক আপোনালোকৰ কামত আহি যাব পাৰে কেতিয়াবা আৰু y577 কোডটো ইউজ কৰিব s আখৰটো লাষ্টত লিখি y577s বুলি যদি কিতাপ মক টেষ্ট বা প্ৰেক্টিস পেপাৰস আপোনালোকে আদা 24/7 ৰ এপৰ মাধ্যমেৰে লয় আমাৰ অফলাইন ক্লাसेस ক্লাছৰুমত আহি পেলাই আপোনালোকে বহি পেলাই আমাৰ লগত ক্লাसेस কৰিব পৰা সুবিধাটো আছে এতিয়া বৰ্তমান সো আপোনালোকে আমাৰ অফলাইন চেণ্টাৰলৈকে আহিব পাৰে গুৱাহাটীৰ সুন্দৰপুৰত অৱস্থিত ৰয়েল সাৰ্কেল বিল্ডিং ফাৰ্স্ট ফ্লোৰত আহি আপোনালোকে আমাক লগ কৰিব পাৰিব আমাৰ গাইডেন্স টিমো আছে আপোনালোকে তেওঁলোকৰ লগত কথা পাতিব ফেকাল্টিজো আমি থাকোই আমাৰ লগত কথা পাতিব পাৰিব যদি কিবা জানিব বিচাৰিছে সুধিব বিচাৰিছে কোৰ্সৰ বিষয়ে হক বা এনিথিং এবাউট ইউৰ প্ৰিপাৰেচন আহিব পাৰে ভাল লাগিব আপোনালোক লগ পায় আৰু যদি ক্লাसेस জয়েন কৰিব খুজিছে ক্লাছৰুম ফেসিলিটি লৈ পেলাই হেয়া আমাৰ চেণ্টাৰত আহি আপোনালোকে কৰিব পাৰিব সন্ধিয়া 5টা বজাত টাইমিংটো মই কৈ দিছো মানডে ওয়েডনেসডে আৰু ফ্ৰাইডে এই তিনটা দিনত সপ্তাহত আপোনালোকে সন্ধিয়া 5টা বজাত মোৰ ইংৰাজী লাইভ ক্লাছেছৰ কাৰণে জয়েন কৰিব পাৰে আমাৰ এই চেনেলটোত আদা 24/7 নৰ্থ ইষ্টৰ চেনেলটোত যদি ক্লাছটো ভাল পাইছে
লাইক কৰি দিব ভিডিঅ'টো প্লেলিষ্টটো আপোনালোকে সেভ কৰি থব পাৰে নিজৰ ইউটিউবৰ একাউণ্টত যাতে আপোনালোকে প্লেলিষ্টটো ডাইৰেক্টলি এক্সেছ কৰিব পাৰে এক্সামৰ আগতেও হওক বা এইকেইদিনতে প্ৰিপাৰেশ্যনৰ কাৰণে হওক আৰু কমেণ্ট ছেকশ্যনত লাষ্ট কুৱেশ্যনৰ আনচাৰটো জনাব লগতে কিবা যদি আপোনালোকৰ পাৰ্টিকুলাৰ টপিকত সহায় লগা আছে সেইটোও জনাব পাৰে প্ৰিভিয়াছ ক্লাছৰ ভিডিঅ'ত মই চাইছোঁ কিছুমান ষ্টুডেণ্টে কৈছে কেইটামান পাৰ্টিকুলাৰ টপিকছ প্ৰেপজিশ্যনছৰ টপিকটো আহিছিলে মই উইদিন দ্য নেক্সট ফিউ ক্লাছেছ তাৰ মাজতে ইনকৰ্পৰেট কৰি দিম তেনেকুৱা টপিক কেইটা যোনকেইটা ষ্টুডেণ্টছে ডিমাণ্ড কৰি আছে ঠিক আছে য'ত ষ্টুডেণ্টছক সহায় লগা আছে চ' ষ্টে টিউন টু দ্য চেনেল শ্বেয়াৰ কৰিব পাৰে ছেশ্যনটো আপোনালোকে ভাইটি ভণ্টি দাদা বা কোনোবা যদি আপোনালোকৰ লগ বন্ধুৱে কোনোবাই প্ৰিপেয়াৰ কৰিছে GNM B.Ed বা D.ELEd বা BTR পৰীক্ষাৰ বাবে তেওঁলোকৰো কামত আহি যাব এই ক্লাছটো আৰু ছাবস্ক্ৰাইব কৰা নাই যদি চেনেলটোকে ছাবস্ক্ৰাইব কৰি ল'ব আ24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম ছাৰ until the next class take care everyone see you soon